গাইজ স্বাগতম সকলোকে আজি আমি আকৌ ইণ্ডিয়ান সোসাইটিৰ টপিক পঢ়িবলৈ গৈ আছো লাষ্ট ক্লাছত আমি কমিউনেলিজমৰ ওপৰত টপিকটো পঢ়িলো আজি আমাৰ টপিকটো হ'ব সেকুলাৰিজম দুটা টপিক ইটো হিটো লগত ইন্টাৰলিংক হৈ আছে ঠিক আছে তো কমিউনেলিজমত আমি পঢ়িলো কেনেদৰে এটা ৰিলিজিয়াছ গ্ৰুপ বা এটা কমিউনিটি এটা সম্প্ৰদায়ৰ মানুহে নিজৰ যিখিনি ট্ৰেডিশন আছে rule regulation আছে কাস্টম আছে ঠিক আছে সেইখিন লগত খুবে জড়িত হৈ থাকে সেইখিনিকে নিজৰ বেস্ট বুলি ভাবে ঠিক আছে নিজৰ কাষ্টৰ যিখিনি হে ট্ৰেডিশন আছে সেইখিনি বেস্ট হয় নিজৰ কাষ্টৰ যিখিনি ৰিচুৱেল আছে সেইখিনি বেস্ট হয় কিন্তু বাকিবোৰ কাষ্টৰ বা ৰিলিজনৰ যিখিনি ট্ৰেডিশন আছে বা সোশ্যাল কাস্টম আছে বা ৰিচুৱেল আছে সেইখিনি কি কয় আন্ডাৰমাইন কৰা দেখিবলৈ পোৱা যায় আৰু সেইটো যেতিয়া এক্সট্ৰিম ৰূপ ল'বলৈ ধৰে তেতিয়া কমিউনেল ভায়োলেন্সৰ কি হয় আমি সমাজত দেখিবলৈ পাওঁ এতিয়া আমি পঢ়িম সেকুলাৰিজমে কি কৰিব ইণ্ডিয়ান যেটো গভৰ্নমেন্ট আছে আৰু ৰিলিজন আছে তাৰ মাজত এটা বিভেদ এটা আনি দিব ঠিক আছে তো কি নহয় সেকুলাৰিজম আজি পঢ়িম Secularism refers to the idea of keeping religion separate from government and public affairs. So secularism মানে হল তুমি ৰিলিজনটো কি কৰিব লাগিব গভৰ্নমেন্ট আৰু পাব্লিক এফেয়াৰ্ছৰ পৰা সেপাৰেট কৰি ৰাখিব লাগিব ঠিক আছে It emphasizes neutrality towards religion and allowing people to practice their faith freely while ensuring the state does not favor any particular religion. So state মানে হল government plus judiciary state সকলো সোমাই যায় ষ্টেটৰ সংজ্ঞা তোমাৰ আমাৰ গভৰ্নমেন্ট পৰি যাব ষ্টেট গভৰ্নমেন্ট সেন্ট্ৰেল গভৰ্নমেন্ট জুডিচিয়াৰি সব হৈ যাব তো সেই ষ্টেটে কি কৰিব নোৱাৰিব কোনো এটা পাৰ্টিকুলাৰ ৰিজনক ফেভাৰ কৰিব নোৱাৰিব বোলে ইণ্ডিয়ান গভৰ্নমেন্টে কি কৈছে কেৱল হিন্দু বিলাকক লৈ পেলাই পলিচি বনাই আছে মুছলিম মানুহৰ খ্ৰীষ্টিয়ান ধৰ্মৰ মানুহ বুদ্ধিজম জৈনিজম ধৰ্ম শিখিজম ধৰ্মৰ মানুহক কি কৈছে নেগলেক্ট কৰি আছে তেওঁলোকৰ ইন্টাৰেষ্টটো প্ৰটেকচন দিয়া নাই বা তেওঁলোকৰ ইন্টাৰেষ্টটো প্ৰমোট কৰিবৰ কাৰণে পলিচি ফৰ্মুলেট কৰা নাই তেনেকুৱা ধৰণৰ কৰিব নোৱাৰিব ধৰ্ম নিৰ্বিশেষে ঠিক আছে কোনটো ধৰ্ম কি কথা হেতু বাদ দি পেলাই সমূহ মানুহৰ উন্নতিৰ কাৰণে কি কৰিব লাগিব পলিচি ফৰ্মুলেট কৰিব লাগিব তাতে যদি কিছুমান ধৰ্মৰ মানুহ যদি বেছি পিছুৱাই আছে তেওঁলোকক যদি আগলৈ আনিব আছে সমাজৰ সোশিঅ ইকনমিক ডেভেলপমেন্ট কৰিব আছে তাৰ কাৰণে যদি পজিটিভ ডিসক্ৰিমিনেচন কৰিব লগিয়া হয় তেলে হেতু কৰিব পাৰিব ঠিক আছে ইয়াত মানুহ এটা যেতিয়া চৰকাৰে ফলো পা তেনেকুৱা কোন ধৰণৰ ফেভাৰিটিজম প্ৰেক্টিস নকৰিব চৰকাৰে যেন কাবা ফেভাৰ দিয়ে ঠিক আছে তেতিয়ালে কি হ'ব হেতু ধৰ্মৰ মানুহে আৰামছে থাকিব বোলে আমাৰ হিন্দু ধৰ্মৰ মানুহখিনিৰ কাৰণে হে বোলে আমি পলিচি বনাই আমাৰ কাৰণে স্কলাৰশিপ পাইছে ঠিক আছে আমাৰ কাৰণে ৰিজাৰ্ভেশন আছে তো হেতু ধৰ্মৰ মানুহ আৰামছে থাকিব পাৰিব কিন্তু বাকিবোৰ ধৰ্মৰ মানুহে কি হৈছে নিজৰ ৰিলিজনটো প্ৰেক্টিস কৰিব কাৰণেও তেওঁলোকে দুবাৰমান ভাবিব যে আমাৰ কাৰণেটো একোই কৰা নাই গভৰ্নমেন্টে ঠিক আছে তো তেওঁলোকে নিজে ফ্ৰীলি নিজৰ ৰিলিজনটো প্ৰেক্টিস কৰিব নোৱাৰিব তো গভৰ্নমেন্টে যেনে কাকো তেনেকুৱা ডিসক্ৰিমিনেচন নকয় সকলোকে সমান চকুৰে আছে সকলো ধৰ্ম মানুহক সমান চকুৰে আছে সকলো ধৰ্ম মানুহৰ উন্নতিৰ কাৰণে পলিচি আনে ঠিক আছে স্কিমবোৰ আনি থাকে তেতিয়া হেতে কি কৰিব আৰামছে নিজৰ ধৰ্মটো প্ৰেক্টিস কৰিব পাৰিব ইমান টেনচন ল'বলগীয়া কথা নাই Religion is open to one and all and is considered a personal choice by an individual তো এজন মানুহে ৰিলিজনটো নিজে চুজ কৰিব পাৰে মই কোনটো ৰিলিজন ফলো কৰিম এটা কিছুমান পিছতো দেখিব পোৱা যায় যে হিন্দু ৰিলিজনৰ মানুহ বহুত খ্ৰীষ্টিয়ানলৈ কনভাৰ্ট হৈ যায় ঠিক আছে ইছলাম ৰিলিজনৰ মানুহ খ্ৰীষ্টিয়ানলৈ কনভাৰ্ট হৈ যায় বা হিন্দু মুছলিমৰ মানুহ তেনেকৈ সুৱেপ কৰিলে এইটো ৰিলিজন সিটোজন কি কয় তেনেকৈ গ্ৰহণ কৰিলে সেইটো মানুহৰ নিজৰ ওপৰত কথা তেনেকুৱা কোনখিনি ট্ৰেডিশন ভাল পাইছে কোনখিনি কাস্টম ভাল পাইছে বা স্পিৰিচুৱেল লেভেলটো তেনেকুৱা চাব পাৰে যে এই ইয়াৰ যিখিনি হেৰি আছে স্পিৰিচুৱেল লেভেল এইটো ধৰ্ম মই ভাল পাইছোঁ তো সেইটো এটা পাৰ্সোনেল চইচ হয় তো এজন মানুহে কোনটো ধৰ্ম তেওঁ ফলো কৰিব সেইটো এটা বহুতে কি হয় বাই বাৰ্থত মানে ফলো কৰে এটা মই নিজে হিন্দু ধৰ্মত জন্মগ্ৰহণ কৰিলোঁ ঠিক আছে হিন্দু ধৰ্মৰ মানুহৰ মাজত মোক হিন্দু ধৰ্ম ফলো কৰে মই সৰুৰ পৰা হিন্দু ধৰ্মৰ যিখিনি ট্ৰেডিশন কালচাৰ আছে সেইখিনি মই চিনি পাওঁ ঠিক আছে তো মোৰ কাৰণে সেই ধৰ্মটো ফলো কৰাটো ইজি হৈ যায় নতুনকৈ যদি ধৰ্ম এটা মই ফলো কৰিবলৈ হয় তে সেই ধৰ্মটোৰ বিষয়ে মই পঢ়িব লাগিব তাৰ যিবোৰ কাস্টম আছে ঠিক আছে তাৰ যি ৰিচুৱেল আছে সেইবোৰ শিকিব লাগিব তথাপিও যদি তেনেকৈ কোনোবাই নতুনকৈ ধৰ্ম এটা ভাল পায় তাৰ যদি স্পিৰিচুৱেল লেভেলত সেই ধৰ্মটো ভাল পাইছে তেন্তে সেই ধৰ্মটো আকোৱালি ল'ব পাৰে তো সেইটো এটা সম্পূৰ্ণ এজন মানুহৰ পাৰ্সোনেল চইচ হয় যে তেওঁ কোনটো ধৰ্ম ফলো কৰিব ঠিক আছে এটা সেকুলাৰিজম কনসেপ্টটো বুজি পালা মানে কি হ'ল গভৰ্নমেন্টক কি কৰিব ৰিলিজনৰ পৰা আঁতৰ ৰাখিব আৰু গভৰ্নমেন্টে কি কৰিব সকলো ৰিলিজনৰ মানুহক সমান চকুৰে চাব আৰু সকলোৰ উন্নতিৰ কাৰণে পলিচি ফৰ্মুলেট কৰিব কাকো মানে ফেভাৰ নকৰে ইয়াত ঠিক আছে
তেতিয়া বাকীবোৰ ৰিলিজনৰ মানুহ হয় যিবোৰ মাইনৰিটি বিশেষকৈ মাইনৰিটি ৰিলিজনৰ মানুহে তেওঁলোকে কোনো ধৰণৰ টেনশ্যন ল'বলগীয়া নাই তেওঁলোকে আৰামছে নিজৰ ধৰ্মটো ফ'ল' কৰিব পাৰিব প্ৰেক্টিছ কৰিব পাৰিব Secularism in Indian context. Indian context of secularism no ki hoy. Indian secularism is distinct from the concept in Western secularism. To eto question to already UPSC hudie gose je Western secularism or Indian secularism major ki difference ase. Eta secularism Western country bilakot khube strict. Tar religion or state khube define. Religion e tohtor major ki choli ase mo motlob nai aur religion e state to tohtor major ki choli ase mo motlob nai. Pura ekdom separate. ঠিক আছে দুটা গ্লাছত যদি তুমি এনেকৈ পানী থৈ দিয়া সেপাৰেট হৈ আছে ন দুটা গ্লাছৰ পানীখিনি তেনেকুৱা ধৰণৰ হ'ল ৱেষ্টাৰ্ণ সেকুলাৰিজম কিন্তু ইণ্ডিয়াত কি হয় ইণ্ডিয়াত কিন্তু ইণ্ডিয়াৰ যিটো সেকুলাৰিজম আছে সেইটো ইমানো সেপাৰেট নহয় সেপাৰেট হয় কিন্তু এটা এক্সটেণ্টলৈকে কিন্তু কিছুমান যদি ৰিলিজনত কিছুমান ইভিল প্ৰেক্টিছ চলি আছে তো ইণ্ডিয়ান ষ্টেট মানে হয় গভৰ্ণমেণ্ট নহয় জুডিচিয়াৰী দুইটাৰ ভিতৰত এটা কি কৰিব পাৰে সেই ইভিল প্ৰেক্টিছবোৰ abolish কৰিব পাৰে নাইকিয়া কৰিব পাৰে ঠিক আছে it emphasizes equal treatment and respect for all religion rather than a complete separation of religion and state ঠিক আছে তো গভৰ্ণমেণ্টে সকলো ধৰ্মৰ মানুহক ইকুৱেল ট্ৰিটমেণ্ট দিব ৰেসপেক্ট দিব ঠিক আছে আৰু তেওঁলোকে সেই যদি ৰিলিজন বিলাকৰ কিবা বেয়া প্ৰেক্টিছ চলি আছে সেইবোৰ অঁতৰাই দিব কিন্তু ঠিক আছে সেইটোৱে কথা আৰু সেইটো বাহাদুৰ ইণ্ডিয়ান সেকুলাৰিজম এক্সাম্পল হিচাপে 2019 চনত কি কৈছিলে তালাক সিস্টেমটো ট্ৰিপল তালাক সিস্টেমটো তেওঁলোকৰ কি হৈছিলে মুছলিম যিখিনি ওমেন আছিলে তেওঁলোকৰ এগেইনষ্টত ডিসক্ৰিমিনেশ্যন হৈ আছিলে ইমান বছৰ একেলগে থাকিলে থাকাৰ পিছত যিনি তলাক মুখেৰি তিনিবাৰ কৈ দিয়ে তেনে তেওঁলোকৰ মুছলিম ওমেন আৰু হাজবেণ্ডৰ মাজত কি হৈছিলে হাজবেণ্ড ৱাইফৰ মাজত ডিভোৰ্স হৈ গৈছিলে ঠিক আছে তো ইমান বছৰ একেলগে থাকাৰ পিছত সেই মুছলিম মহিলাজনী ক'ত যাব এতিয়া ঠিক আছে কি বুলি কয় তেওঁলোকে বিয়া ইমান বছৰ একেলগে থাকিলে এতিয়া ঘপককৈ এনেকৈ ডিভোৰ্স হোৱাৰ পিছত তেওঁলোকৰ ইকনমিক ডিপেণ্ডেণ্ট হৈ গ'ল অলৰেডি হাজবেণ্ডৰ ওপৰত তো ঠিক আছে ফাইনেন্সৰ কথা আহি গ'ল নিজৰ লিভলিহুডৰ কথা আহি গ'ল ক'ত থাকিব এতিয়া মানুহজনী ঠিক আছে কি কৰি খাব এতিয়া তো সেইকাৰণে সেই তাত যিটো ইভিল প্ৰেক্টিছ চলি আছিলে সেইটো সুপ্ৰিম কোৰ্টে 2019 চনত ট্ৰিপল তালাকটো এবলিছ কৰি দিছিলে এতিয়া ইণ্ডিয়ান সেকুলাৰিজমৰ কথা কিছুমান আছে এনচিয়েণ্ট ইণ্ডিয়াৰ কথা কৈছে তাত তোমাৰ ৰিলিজিয়াছ টলাৰেঞ্চ আছিলে ঠিক আছে অশোকাৰ কথা আমি পঢ়িবলৈ পাৰোঁ ইলোৰা ঠিক আছে তাৰপিছত মিডিয়েভেল মুভমেণ্ট আহিলে তাত ভক্তি মুভমেণ্ট আৰম্ভ কৰিলে ভক্তি মুভমেণ্টৰ সমান্তৰিকভাৱে চুফি মুভমেণ্ট হ'বলৈ আৰম্ভ কৰিছিলে ঠিক আছে আকবৰৰ টলাৰেঞ্চটো আমি পঢ়িবলৈ পালোঁ দিনী ইলাহী কনচেপ্টটো পঢ়িবলৈ পালোঁ কলনিয়েল এৰা আহিলে তাত তোমাৰ ডিভাইড এণ্ড ৰুল পলিচি হ'ল ছেপাৰেট ইলেক্টৰেট আহিলে কমিউনেল পলিটিক্স চলিলে ফ্ৰীডম ষ্ট্ৰাগল টাইমত ANC সেকুলাৰিজম পলিচিবোৰ ল'বলৈ ধৰিলে ঠিক আছে নেহৰুৱে কি কৰিলে সেকুলাৰিজমটো মানে ইণ্ডিয়াত কনষ্টিটিউশ্যনত আহাটো বিচাৰিছিলে ঠিক আছে ৰিজেকশ্যন অফ ৰিলিজিয়াছ পলিটিক্স তো তেওঁলোকৰ টাইমত ফ্ৰীডম ষ্ট্ৰাগলৰ টাইমত ৰিলিজিয়াছ পলিটিক্স কোনো হোৱা নাছিলে কিন্তু পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ পিছত সেকুলাৰ কনষ্টিটিউশ্যন হ'ল আমাৰ ঠিক আছে সেকুলাৰিজমটো ইনক্লুড হৈ গ'ল আমাৰ কনষ্টিটিউশ্যনত ৰিলিজিয়াছ ইকুৱেলিটি আহিলে পাৰ্চনেল লিবাৰ্টি আহিলে Indian Constitution declares India as a secular state, guaranteeing the right to freedom of religion, including the right not to believe. এটা কিছুমান আছে ন তেওঁলোকে ভগৱানক বিশ্বাস নকৰে ঠিক আছে তো তোমাৰ সেইটো ৰাইট আছে দ্য ৰাইট নট টু বিলিভ তুমি ভগৱানক বিশ্বাস নকৰিব পাৰা সেইটো তোমাৰ অধিকাৰ আছে Indian secularism strives for a society where religion is a personal matter. The state fosters peaceful coexistence of all faiths. ঠিক আছে তো ষ্টেটে কি কৰিব যাতে সকলোবোৰ ধৰ্মৰ মানুহ একেলগে বসবাস কৰে তেনেকুৱা ধৰণৰ পৰিৱেশ এটা আনিব লাগিব হিষ্টৰিকেল বেকগ্ৰাউণ্ড সেকুলাৰিজম ইন এনচিয়েণ্ট ইণ্ডিয়া দ্য ডেভেলপমেণ্ট অফ হিন্দুইজম ইটছেল্ফ উইথ ইটছ ডাইভাৰ্ছ ইণ্টাৰপ্ৰিটেশ্যন ৰিফ্লেক্টছ এ স্পিৰিট অফ ৰিলিজিয়াছ টলাৰেঞ্চ ভেদা উপনিষদ ফিলচফি হয় হিন্দু ফিলচফি পুৰাণাছ তাত তোমাৰ কি হৈছে এটা ৰিলিজিয়াছ টলাৰেঞ্চটো ৰিফ্লেক্ট কৰিছে আৰ্কিঅলজিকেল এভিডেন্স like the Ellora caves showcases the peaceful coexistence of Hinduism, Buddhism, Jainism. তো Ellora cave তো তোমাৰ ধুনীয়াকৈ তাত ৰক মানে সেইবিলাকত শিলবিলাকত তাত ধুনীয়াকৈ ছবি কিছুমান আঁকা আছিলে ৰাইট সেই Ellora caveটো দেখিবলৈ পোৱা গৈছিলে যে সেই সময় হিন্দুইজম বুদ্ধিজম আৰু জৈনিজমে পিচফুলি কোএক্সিষ্ট কৰিছিলে এম্পায়াৰ অশোকাছ এডিক্টছ
তো এম্পায়াৰ অশোকাৰ যিটো এডিক্টবোৰ আছিলে 3rd century BC টাইমত বনোৱা আছিলে সি কি প্ৰমোট কৰিছিলে ৰিলিজিয়াছ টলাৰেঞ্চবোৰ প্ৰমোট কৰিছিলে ৰেছপেক্ট ফৰ অল ফেইথছ তাৰপিছত আহিব সেকুলাৰিজম ইন মিডিয়েভেল ইণ্ডিয়া Sufi and Bhakti movements led by figures like Kabir and Mirabai emphasized religious harmony and acceptance. তো কবিৰে যিটো Sufi movement আছিলে মীৰাবাই যিটো ভক্তি movement আনিছিলে তাৰ কিহৰ কথা কৈছিলে religious harmony কথা কৈছিলে Mughal Emperor Akbar's reign exemplified religious freedom with Hindu ministers and policies like abolishing the jizya tax on non-Muslim. তো non-Muslim বিলাকৰ ওপৰত টেক্স এটা লগাই দিছিলে তোমালোকে যদি হিন্দু মুছলিম তোমালোকে যদি মুছলিম ধৰ্ম নহয় তেনেহ'লে তোমালোকে বেলেগ ধৰ্ম ফ'ল' কৰা তেন্তে তোমালোকে টেক্স দিব লাগিব সেইটো হ'লে জিজিয়া টেক্স বুলি কয় সেইটো পূৰা এবলিছ কৰি দিছিলে আৰু তেওঁলোকে কি কৰিছিলে ৰিলিজিয়াছ ফ্ৰীডমটো প্ৰমোট কৰিছিলে আৰু আকবৰে নিজৰ যিখন মিনিষ্টাৰ আছিলে তাৰ হিন্দু ধৰ্ম মানুহক ৰিক্ৰুইট কৰিছিলে His efforts to foster interfaith dialogue through the Ibadat Khana further solidified this tradition. Ibadat Khana, Dini Ilahi, আমি সেইবোৰ কৈছোঁ য'ত বিভিন্ন ধৰ্মৰ মানুহে আহি পেলাই কৈছিলে ইণ্টাৰফেইথ ডায়লগ কৈছিলে প্ৰত্যেক ধৰ্মৰ যিবোৰ বেষ্ট প্ৰেক্টিছ সেইবোৰ তেওঁলোকে জানিব পাৰিছিলে ৰাইট ৰিলিজনৰ লগত ডিবেট কৰিছিলে তেওঁলোকে ওৱান গডৰ পলিচি ফৰ্মুলেট কৰিছিলে ঠিক আছে Secularism in modern India, British rule while introducing common law also showed discord through their divide and rule policy. Separate electorates initially for Muslim and later expanded went against the idea of a unified citizenry. However, India's independence movement has always championed secularism. The ANC formation and Nehru's call for abolishing separate electorates are testament to his commitment. তো আইনছে কি ক'লে ছেপাৰেট ইলেক্টৰেটৰ কনচেপ্টটোকে এবলিছ কৰি দিলে আৰু সেকুলাৰিজম একচেপ্ট কৰি লৈছিলে মেনিফেষ্টেশ্যন অফ সেকুলাৰিজম তো সেকুলাৰিজমৰ মেনিফেষ্টেশ্যন কি কি সেইকেইটা চাওঁ ডিফাৰেঞ্চিয়েশ্যন ৰিলিজন লুজেছ ইটছ ডমিনেন্স এণ্ড বিকামছ এ প্ৰাইমেৰী কালচাৰেল এছপেক্ট অফ লাইফ তো আগতে ৰিলিজনটো বহুত ডমিনেণ্ট আছিলে ঠিক আছিলে পণ্ডিতসকল বহুত ডমিনেণ্ট আছিলে তেওঁলোকৰ আপাৰ কাষ্টৰ মানুহ পণ্ডিতসকলক সমাজত সদায় উচ্চ আসন দিয়া হৈছিলে আৰু তেওঁলোকেহে কেৱল সংস্কৃত পঢ়িব পাৰিছিলে ঠিক আছিলে আৰু বেলেগ সম্প্ৰদায়ৰ মানুহে বা বেলেগ কাষ্টৰ মানুহে সংস্কৃত পঢ়িব নোৱাৰিছিলে সেইকাৰণে যিবোৰ হিন্দু ৰিলিজনৰ টেক্সটবোৰ আছিলে ঠিক আছে মেনুস্ক্ৰিপ্টবোৰ আছিলে ৰিলিজিয়াছ টেক্সটবোৰ আছিলে সেইবোৰ তেওঁলোকে নিজৰ সুবিধাৰ্থে ইণ্টাৰপ্ৰিটেশ্যন কৰিছিলে পিছতে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ তেওঁলোকৰ দৰে লিডাৰবোৰ উভতি আহিলে ঠিক আছে তো তেওঁলোকে কি ক'লে বাকীবোৰ কাষ্টৰ মানুহকো বাকীবোৰ সম্প্ৰদায়ৰ মানুহকো সংস্কৃত ভাষা শিকাবলৈ ল'লে নিজেও শিকিবলৈ ল'লে তো বাকীবোৰ মানুহে সংস্কৃত পঢ়িব পৰা হ'ল তেওঁলোকে সেই যিবোৰ হিন্দুইজমৰ যিবোৰ ৰিলিজিয়াছ টেক্সট আছে মেনুস্ক্ৰিপ্ট আছে ঠিক আছে উপনিষদ আছে বেদা আছে সেইবোৰ নিজে পঢ়িবলৈ ধৰিলে নিজে নিজাববীয়াকৈ যি বুজি পায় নিজে ইণ্টাৰপ্ৰিটেশ্যন কৰিবলৈ ধৰিলে সেইটো আছে তোমাৰ ৰাইট টু ইণ্টাৰপ্ৰিটেশ্যন তুমি পঢ়ি পেলাই ফিলচফি কিতাপখন পঢ়ি পেলাই বা ৰিলিজিয়াছ টেক্সটবোৰ পঢ়ি পেলাই তুমি যি বুজি পোৱা ঠিক আছে সেইটো তোমাৰ ওপৰত কথা তো লাহে লাহে ৰিলিজনবিলাকে কি হয় ডমিনেণ্টটো নাইকিয়া হৈ গ'ল আমাৰ হিন্দুইজমত পণ্ডিতবিলাকৰ ডমিনেণ্টটো নাইকিয়া হৈ গ'ল ঠিক আছে প্ৰাইভেটাইজেশ্যন ৰিলিজিয়াছ প্ৰেক্টিছ বিকামছ এ পাৰ্চনেল মেটাৰ কনফাইন টু প্ৰাইভেট স্পেচেছ চবে নিজৰ ঘৰতে বনাই এতিয়া ঘৰতে মন্দিৰ বনাই পেলাই ঠিক আছে মণিকোট বহাই পেলাই ৰিলিজনটো প্ৰেক্টিছ কৰিবলৈ আৰম্ভ কৰি দিছে তো ৰিলিজন এটা কি হৈ গ'ল পাৰ্চনেল মেটাৰ হৈ গ'ল ৰিডিউচ ছ'চিয়েল ছিগনিফিকেঞ্চ ৰিলিজনছ ইনফ্লুৱেঞ্চ ইন পাব্লিক লাইফ ইজ মিনিমাইজ lessening its overall social impact ঠিক আছে ফৰ্মছ ছফ্ট সেকুলাৰিজম the secularism of ফৰ্ম কেইটানো কি কি সেইকেইটা কথা কৈছে ছফ্ট সেকুলাৰিজম এক্সাম্পল USA কেনেকুৱা ধৰণৰ it emphasizes legal separation promotes religious tolerance and allows for some religious inclusion in public life example no school pair আমাৰ এটা স্কুলবিলাকত পেয়াৰ কৰে ন ক্লাছ আৰম্ভ কৰাৰ আগতে কৰি পেলাই একলগ হৈ পেলাই সাৱধান কৰি পেলাই পেয়াৰ কৰে ৰাইট কিন্তু USA তেনেকুৱা ধৰণৰ কোনো ধৰণৰ স্কুল পেয়াৰ নাথাকিব ঠিক আছে নো গভৰ্ণমেণ্ট ফাণ্ডিং ফৰ ৰিলিজিয়াছ ইনষ্টিটিউশ্যন ৰিলিজিয়াছ যিবোৰ ইনষ্টিটিউশ্যন আছে তাৰ কোনো ধৰণৰ গভৰ্ণমেণ্টৰ ফাণ্ডিং নাথাকিব ঠিক আছে তাত পূৰা কি কৰিছে ৰিলিজন আৰু ষ্টেট পূৰা ছেপাৰেট কৰি পেলাই থৈ দিছে হাৰ্ড সেকুলাৰিজম ফ্ৰান্সৰ পৰা হাৰ্ড সেকুলাৰিজম হয় এডভকেটছ ফৰ এ ষ্ট্ৰিক্টাৰ ছেপাৰেশ্যন এণ্ড with some viewing it as a critical of organized religion. Example, ban on face coverings like niqab and burqa. তো burqa পিন্ধি পেলাই যেন মুছলিম যিবোৰ মহিলা আছে burqa পিন্ধি পেলাই নিজৰ ফেচখন যে নিজৰ ভৰিটো যেনেকৈ ঢাকি পেলাই থৈ দিয়ে burqa পিন্ধে নিকাব পিন্ধে সেইটো তোমাৰ কি হ'ব ফ্ৰান্সত কিন্তু বেন কৰি পেলাই থৈ দিছে তো ফ্ৰান্সত তুমি burqa পিন্ধি পেলাই ফেচ কভাৰ কৰিব নোৱাৰা ঠিক আছে তো তাত মানে অকণ হাৰ্ড সেকুলাৰিজম প্ৰেক্টিছ কৰে তাত তোমাৰ
আমাৰ ইয়াত ইণ্ডিয়াতো ইমানটো হাৰ্ড চেকুলাৰিজম প্ৰেক্টিছ নকৰে আমাৰ ইয়াত তুমি ইচ্ছা কৈছা নিজৰ ৰিলিজনৰ আণ্ডাৰ যি বোৰখা পিন্ধিব দিছে বোৰখা পিন্ধা কেছ নাই এতিয়া হেৰিবিলাকে শিখ ধৰ্মৰ মানুহবিলাকে যিটো টাৰ্বান পিন্ধে সেইটো পিন্ধিবৰ কাৰণে এলাউ কৰিছে ঠিক আছে তো মাজতে সেইটো লৈ পেলাই ডিবেট হৈছিলে তো হেলমেট পিন্ধাক লৈ পেলাই ডিবেট হৈছিলে যে তেওঁলোকে হেলমেট পিন্ধিবৰ কাৰণে নিজৰ টাৰ্বানটো খুলিবলগীয়া হয় কিন্তু সেইটো তেওঁলোকৰ ৰিলিজনৰ এটা এচেঞ্চিয়েল পাৰ্ট হয় তেওঁ সুপ্ৰিম কোৰ্টে কৈছিলে প্ৰত্যেকটো ৰিলিজনৰ যিখিনি এচেঞ্চিয়েল পাৰ্ট আছে সেইটো প্ৰেক্টিছ কৰিব যাওঁতে যদি কিবা ল ব্ৰেক হৈছে তেনে কথা নাই কিন্তু নিজৰ ৰিলিজনৰ যিটো এচেঞ্চিয়েল পাৰ্ট আছে সেইটো প্ৰেক্টিছ কৰিব পাৰা ঠিক আছে তো ট্ৰিপল তলাকটো যেতিয়া এডভকেট গৈ পেলাই তেতিয়া সেইটো কৈছিলে যে এইটো আমাৰ এচেঞ্চিয়েল পাৰ্ট হয় তেতিয়া কৈছিলে নহয় এই ট্ৰিপল তলাকটোৱে উমেনৰ তোমাৰ মুছলিম উমেনখিনি এগেইনষ্টত ডিছক্ৰিমিনেশ্যন কৰিছে ঠিক আছে তেওঁলোকে জাষ্টিছ পোৱা নাই তেওঁলোকৰ জাষ্টিছ দিবৰ কাৰণে এইটো নাইকিয়া কৰা আছে আৰু ট্ৰিপল তলাকটো তোমালোকৰ এচেঞ্চিয়েল পাৰ্ট নহয় ঠিক আছে কিন্তু ফ্ৰান্সত তোমাৰ সেইবিলাক এচেঞ্চিয়েল পাৰ্ট ৰিলিজনৰ এচেঞ্চিয়েল পাৰ্ট সেইবিলাক একো মানি নচলে তাত চবৰে কাৰণে এটাই ৰুল তাত যদি কৈছে তুমি বোকা পিন্ধি পেলাই ঢাকি থাকিব নোৱাৰা ঠিক আছে চবৰে কাৰণে চব চিটিজনৰ কাৰণে চব ধৰ্মৰ মানুহৰ কাৰণে এটাই ৰুল ফ'ল' কৰে তাত সেইটোতো ইউনিফৰ্ম চিভিল কোড ন UCC সেইটোৱে তাৰ প্ৰমাণ ইয়াতে পাই গ'লা ইউনিফৰ্ম চিভিল কোডৰ আৰ্টিকেল কিমান আছিলে TPSPত আছিলে আৰ্টিকেল 44 ইউনিফৰ্ম চিভিল কোড ইণ্ডিয়াৰ কোনখন ষ্টেটত প্ৰি ইণ্ডিপেণ্ডেঞ্চ টাইমৰ পৰা আছে এনচাৰটো হ'ল গোৱা আৰু ইণ্ডিপেণ্ডেঞ্চৰ পিছত কোনখন ষ্টেটত লৈছে উত্তৰাখণ্ডত ঠিক আছে আমাৰ অসমতো হোৱা কথা পাতি আছে কিন্তু এতিয়া পজিটিভ সেকুলাৰিজম দিছ এপ্ৰ'চ প্ৰমোটছ মিউচুৱেল ৰেছপেক্ট এণ্ড ইকুৱেল ৰিকগনিশ্যন ফৰ অল ৰিলিজন সকলো ধৰ্মৰ কাৰণে কি আনিছে এটা মিউচুৱেল ৰেছপেক্ট লৈ আনিছে পজিটিভ সেকুলাৰিজম নেগেটিভ সেকুলাৰিজম দিছ ভিউ এডভকেটছ ফৰ দ্য নন ৰেকগনিশ্যন অফ এনি ৰিলিজন বাই দ্য ষ্টেট তো ষ্টেটে কোনো ধৰ্ম চিনি নাপায় আমাৰ আকৌ ইণ্ডিয়াত তেনেকুৱা নহয় আমাৰ ইণ্ডিয়াত কি হ'ব ষ্টেটে সকলো ধৰ্ম চিনি পায় আৰু সকলো ধৰ্মৰ মানুহক সমানে চাব কাকো ডিছক্ৰিমিনেট নকৰে প্ৰেজুডিচ নকৰে কিন্তু ইয়াত নেগেটিভ সেকুলাৰিজমৰ আণ্ডাৰত ষ্টেটে কোনো ধৰ্মক ৰেকগনিশ্যনে দিয়া নাই ইণ্ডিয়ান কনষ্টিটিউশ্যন এণ্ড সেকুলাৰিজম দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এনশ্ৰাইন ইণ্ডিয়া এজ এ সেকুলাৰ ষ্টেট দিছ মিনছ ইণ্ডিয়া ডাজ নট হেভ এ অফিচিয়েল ৰিলিজন এণ্ড ট্ৰিটছ অল ৰিলিজনছ উইথ ইকুৱেল ৰেছপেক্ট ঠিক আছে তো ইণ্ডিয়াৰ কি হৈছে ষ্টেটৰ কোনো ধৰণৰ অফিচিয়েল ৰিলিজন নাই আমাৰ অফিচিয়েল লেংগুৱেজ আছে নেকি আছে আমাৰ নেশ্যনেল লেংগুৱেজ নাই কিন্তু অফিচিয়েল লেংগুৱেজ আছে ঠিক তেনেকৈ আমাৰ কিন্তু ইণ্ডিয়াৰ কোনো ধৰণৰ নেশ্যনেল ৰিলিজনো নাই আৰু অফিচিয়েল ৰিলিজনো নাই তো ইণ্ডিয়াৰ অফিচিয়েল ৰিলিজন একো নাই সকলো ৰিলিজনৰ মানুহক সমানে ট্ৰিট কৰিব ইকুৱেল ৰেছপেক্ট দিব দিছ ইজ এনশ্ৰাইন ইন দ্য প্ৰিএম্বল হুইচ ডেছক্ৰাইবছ ইণ্ডিয়া এজ এ সেকুলাৰ ৰিপাব্লিক তো ইণ্ডিয়াক কি কৈছে সেকুলাৰ ৰিপাব্লিক কৈছে ক'ত কৈছে ইণ্ডিয়াৰ প্ৰিএম্বলতে লিখা আছে প্ৰিএম্বলখন কনষ্টিটিউশ্যনৰ পাৰ্ট হয়নে য়েছ প্ৰিএম্বল ইজ এ পাৰ্ট অফ কনষ্টিটিউশ্যন ক'ত কৈছিলে সেইটো তোমালোকে মোক জনাবা কেশৱানন্দ ভাৰতী কেছ 1973 তাত কৈছিলে গোলকনাথ কেছ আছিলে 1960 তাত কৈছিলে প্ৰিএম্বল ইজ নট পাৰ্ট অফ কনষ্টিটিউশ্যন তাৰপিছত 1973 কেশৱানন্দ ভাৰতী কেছ তাত ক'লে যে প্ৰিএম্বল ইজ এ ইণ্টিগ্ৰেল পাৰ্ট অফ আৱাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন The concept of secularism in India is one of the positive secularism, meaning the state respect and allows the practice of all religion. ঠিক আছে গতিকে এটা ৰিলিজনৰ মানুহে যেতিয়া ইয়াত ৰেলি উলিয়ায় তো পুলিচে তাত প্ৰটেকশ্যন দিয়ে কৈছে যে তোমালোকে ৰিলিজন এইটো ৰিলিজন আছে এইকেইটা ৰিলিজন আছে আমি ৰেকগনাইজ কৰিছোঁ তোমালোকে নিজৰ যিবোৰ ছ'চিয়েল কাষ্টম আছে প্ৰেক্টিছ কৰা আমি কোনো ধৰণৰ মানা নকৰোঁ ধুনীয়াকৈ নিজৰ ফেইথটো প্ৰেক্টিছ কৰা ঠিক আছে নিজৰ ইভেণ্টবোৰ পাতা আমি লাগিলে ওলোটাকৈ তোমালোকক ছিকিউৰিটিহে দিম ঠিক আছে Article related to it, Article 14, Article 15.1, Article 16.2, Article 25, 26, 27, 28, 44, and Article 51A. It has judicial pronouncements regarding secularism. Secularism মোক লৈ পেলাই কেনেকুৱা ধৰণৰ judicial pronouncement আছে ইণ্ডিয়াত সেইখিনি চাওঁ 1954 আছিলে দ্য চিৰুৰ মুড কেছত কি কৈছিলে দ্য ডক্ট্ৰিন অফ এচেঞ্চিয়েলিটি মই কৈছিলোঁ প্ৰত্যেকটো ৰিলিজনৰ এটা এচেঞ্চিয়েল পাৰ্ট থাকে সেইটো সুপ্ৰিম কোৰ্টে কি কৈছিলে recognize কৰিছিলে the doctrine of essentiality was coined by the Supreme Court the court opined that only the religious practices which were essential and integral part to the religion shall be protected under the law তো সুপ্ৰিম কোৰ্টে ক'লে যে যিখিনি ধৰ্মৰ এসেনশিয়াল আৰু ইন্টিগ্ৰেল পাৰ্ট আছে সেইখিনিহে আইনৰ আগত প্ৰটেক্ট কৰা হ'ব আইনৰ তলত প্ৰটেক্ট কৰা হ'ব The same doctrine was applied to the Ayodhya case 1994, whereby the court opined that mosque is not integral to Islam. তো
তো 1994 যেটো অযোধ্যা কেছ আছিলে তাত কোৰ্টে কৈছিলে সুপ্ৰিম কোৰ্টে যে মছজিদবিলাক যে আছে যেন সেইবিলাক ইছলাম ধৰ্মৰ কাৰণে ইণ্টিগ্ৰেল পাৰ্ট নহয় বুলি কৈছিলে এণ্ড দ্য নামাজ কেন বি অফাৰ্ড এনিৱেৰ আৰু নামাজটো যে তুমি কেৱল মছজিদতে দিব লাগিব তেনেকুৱা ধৰণৰ কোনো ধৰণৰ কথা নাই তো মছজিদবিলাক কি হৈ গ'ল ইছলামৰ কাৰণে এছেঞ্চিয়েল পাৰ্ট নহয় আৰু নামাজটো তুমি মছজিদত নিদিলেও হ'ব তুমি ঘৰতে থাকিও নামাজ দিব পাৰা সেইটো কৈ দিলে সেইকাৰণে কি কৈ দিলে অযোধ্যা কেছটোত কি হৈ গ'ল লাষ্টত গৈ পেলাই সেইখিনি জেগাতে বাবৰি মছজিদটো ভাঙি পেলাই ৰাম টেম্পল বনাবলৈ সক্ষম হ'ল হালাকি বাবৰি মছজিদটো বনাবৰ কাৰণে কি কৈছিলে সুপ্ৰিম কোৰ্টে ষ্টেটক গভৰ্ণমেণ্টক কৈছিলে আৰু গভৰ্ণমেণ্টে তাৰ কাৰণেও বাবৰি মছজিদটো বনাবৰ কাৰণে এটা লেণ্ড প্লট মুছলিম ধৰ্মৰ মানুহক দিছিলে তেওঁলোকৰ যিবোৰ বৰ্ড আছিলে মুছলিম বৰ্ড আছিলে তেওঁলোকক কেনেকুৱা ধৰণৰ প্লট এটা দিছিলে যাতে তেওঁলোকে তাত নিজৰ মছজিদটো বনাই ল'ব পাৰে This doctrine was also applied in the recent Sabrimala case 2018 ঠিক আছে Ratilal versus State of Bombay 1954 সেই কেছটোত কি হৈছিলে regulations put in place by the state should not interfere with essential of religion ঠিক আছে তো ৰিজনৰ যিটো এছেঞ্চিয়েল পাৰ্ট আছে তাৰ লগত কিহে ইণ্টাৰফেয়াৰ কৰিব নোৱাৰিব ষ্টেটে যিখিনি ৰেগুলেশ্যন লৈ আনে ঠিক আছে এতিয়া বোলে ইয়াত বোলে হেৰি পাতি আছে কি বুলি কয় ৱাৰ লাইক চিটুৱেশ্যন হৈ গৈছে ইণ্ডিয়াত ছাপ'জ আৰু তাত তোমাৰ নেশ্যনেল ইমাৰ্জেঞ্চি লগাই দিছে তাত বোলে তোমালোকে কৈছা নাই আমি এতিয়া দিৱালী উদযাপন কৰিম আমি আৰু ৰেলী উলিয়াম এতিয়া ঠিক আছে ঈদ পাতিম এতিয়া খ্ৰীষ্টমাছ পাতিম তেনেকুৱা ধৰণৰ কৰিলেতো নহ'ব পাই তো তোমালোকে ডাইৰেক্ট ৰাইট টু মুভমেণ্টে তোমাৰ কাটা গ'ল তাত গতিকে তুমি ধুনীয়াকৈ ঘৰতে সোমাই থাকা ৱাৰ লাইক চিটুৱেশ্যন চলি আছে গতিকে এনেকুৱা ধৰণৰ যদি ৰেগুলেশ্যনবোৰ চৰকাৰে পুট কৰে ষ্টেটে পুট কৰে তেতিয়া কিন্তু ৰিলিজনৰ এছেঞ্চিয়েল পাৰ্ট হয় নহয় এইবিলাক চাই থাকিব নাই ঠিক আছে Keswanda Bharati case 1973 secularism was termed as one of the pillars of basic structure of Indian constitution to Keswanda Bharati case Supreme Court basic structure of Indian constitution he concept to disile ta under secularism that include koi disile the basic structure of the constitution must not be altered by the parliament to parliament e issa koilo he basic structure to kintu constitution holoni koribo nware Stenlos versus State of Madhya Pradesh case 1977 The Supreme Court held that the right to propagate religion under Article 25 does not include the right to forcible conversion. So, তুমি নিজৰ ৰিজনটো প্ৰপাগেট কৰিবলৈ গৈ পেলাই কাৰোবাক ফ'ৰ্চফুলি কনভাৰ্ট কৰিব নোৱাৰা ঠিক আছে এতিয়া খ্ৰীষ্টান মিছনেৰীবিলাক আহিছিলে খ্ৰীষ্টান ধৰ্মটোৱে প্ৰপাগেট কৰিবৰ কাৰণে আহিছিলে তাৰ কাৰণে তেওঁলোকে কি কৈছিলে ফুচুলাই মানুহবিলাকক খ্ৰীষ্টান ধৰ্মলৈ প্ৰপাগেট কৰিছিলে তো ফ'ৰ্চেবল কনভাৰ্চন কিন্তু তুমি কৰিব নোৱাৰা ঠিক আছিলে তো সেইটো কৈছিলে 1977ত It may disturb public order. Stephen College versus St. Stephen College versus University of Delhi 1992 The court held that the autonomy of a minority institution cannot be taken away as it will defeat the purpose of the right to establish and administer education institution by minorities. The minorities bilakor article 2930 minorities bilakor interest to protection koribo kane disile tat koisile je minority bilake ki koribo pare তেওঁলোকৰ অধিকাৰ আছে যাতে তেওঁলোকে এডুকেশ্যন ইনষ্টিটিউটবোৰ এষ্টাব্লিছ কৰিব পাৰে আৰু এডমিনিষ্টাৰ কৰিব পাৰে ঠিক আছে আৰু সেই অধিকাৰটো তোমাক কিন্তু কাঢ়ি ল'ব নোৱাৰে আৰু সেইকাৰণে যিবোৰ মাইনৰিটি ইনষ্টিটিউশ্যন আছে সেইবোৰ অট'নমি দিয়া আছে সেইবোৰ এষ্টাব্লিছ আৰু এডমিনিষ্টাৰ সেই মাইনৰিটি গ্ৰুপৰ মানুহবোৰে কৰিব তাৰপিছত হ'ব এছ.আৰ. বোমাই কেছ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছ 1994 তো সেই কেছটোত কি কৈছিলে দ্য সুপ্ৰিম কোৰ্ট অবজাৰ্ভ দ্য ফলোয়িং notwithstanding the fact that the words socialist and secular were added in the preamble in the 1976 by the 42nd amendment. The 42nd amendment to 1976 of that tomar socialist or secular word duta preamble add kora hoisile to te he khomot ki hoisile ei socialist akosile amar india khon socialist to nohoy sorry amar india khon to secular nohoy country ami hindu politics ko ঠিক আছে গতিকে হিন্দু নেশ্যন তো সেকুলাৰ ৱৰ্ডটো অঁতৰাই দিব লাগে এতিয়া সুপ্ৰিম কোৰ্টে কৈছে নহয় আমি ইণ্ডিয়াত সেকুলাৰিজমটো ৰাখিব লাগিব আমাৰ কনষ্টিটিউশ্যনৰ ফ'ৰ ফাদাৰবিলাকে সেকুলাৰ ডাইৰেক্ট মেনশ্যন কৰা নাই সেকুলাৰ কাণ্ট্ৰি বুলি কিন্তু যিবোৰ প্ৰভিজন দি আছে সেইবোৰে কি নিৰ্দেশ কৰিছে যে ইণ্ডিয়াখন এখন সেকুলাৰ কাণ্ট্ৰি হিচাপে হোৱাটোৱে বিচাৰিছিলে সেইকাৰণে সেকুলাৰ ৱৰ্ডটো যে 42nd এমেণ্ডমেণ্ট 1976 অফ প্ৰিএম্বল ভৰালে সেইটো কোনো কাৰণত উলিয়াই দিয়া নহ'ব The concept of secularism was very much embedded in our constitutional philosophy. So, constitutional halke pohile gom pabo je ta direct jodi mention kona India is a secular country কিন্তু ta provision bilake koise je India hosage secular country hoy
গতিকে সেকুলাৰ ৱৰ্ডটো ভৰাই দিলে ভালে কৰিলে Thus the 42nd amendment only made secularism explicit which was already implicit in the constitution তো constitution already implicit হৈ আছিল জাস্ট এই ৱৰ্ডটো সোমাই পেলাই এটা এক্সপ্লিসিট কৰি দিছে গতিকে এটা অতৰাই দিয়া নহল secularism and secularization দুইটাৰ মাজত কি difference আছে সেইটো আমি চাওঁ secularism it is a belief system that emphasizes the separation of religion from the state and civil affairs তো secularism মে কৈছে জামা state আৰু religion তো এক্সট্ৰা হ'ব লাগে কিন্তু secularization কি কৈছে it refers to the process of decline of the influence of religion in society তো society যে religionৰ যেটো influence আছিল লাহে লাহে কি হৈছে কমিবলৈ আৰম্ভ কৰিছে this can refer to religious beliefs practices and institutions to religious belief বিলাকো কমিবলৈ ধৰিছে practice বিলাকো ইটা মানুহে practice নকৰা হৈছে ঠিক আছে তেনেকুৱা ধৰণৰ কথা তো secularization এটো কৈছে যে সমাজত ৰিলিজনৰ ডমিনেন্সটো লাহে লাহে ইনফ্লুয়েন্সটো কমিবলৈ ধৰিছে secularism কৈছে defines how religion and government should interact তো secularism ধুনীয়াকৈ প্ৰভিজন দি আছে গভৰ্নমেন্ট আৰু ৰিলিজনে কেনেকুৱা ধৰণে ইন্টাৰেক্ট কৰিব লাগে secularization কৈছে describe a trend or a shift happening within a society তো society মানুহবিলাকে লাহেকৈ ৰিলিজনৰ ওপৰত নিজৰ বিশ্বাসটো হেৰাবলৈ ধৰিছে আৰু তেওঁলোকে বহুত দেখিবলৈ পোৱা হৈছে আজিকালি তেওঁলোকে এথিষ্ট ঠিক আছে তেওঁলোকে ভগৱানৰ বিশ্বাসই নকৰে তো তেনেকুৱা ধৰণৰ এটা মানে ট্ৰেন্ডিং এটা সোসাইটি দেখিবলৈ পোৱা গৈছে সেইটো আছে secularism কৈছে it promotes a framework for a society that allows freedom of religion and prevents any one religion from dominating তো secularism সকলো ৰিলিজনক সমানে ট্ৰিট কৰা হয় ঠিক আছে সকলোকে সমানে ৰিলিজন প্ৰেক্টিস কৰিবৰ কাৰণে ফ্ৰীডম দিয়া হয় ঠিক আছে আৰু কোনো এটা ৰিলিজনে ডমিনেন্ট হ'ব নোৱাৰে secularization কি কৈছে this can be driven by factors like modernization মানুহ জীৱন মডাৰ্ণ হ'বলৈ ধৰিছে হিমান তেওঁলোকে ৰিলিজন প্ৰেক্টিস নকৰা হৈ গৈছে ঠিক আছে ভগৱানৰ ওপৰত বিশ্বাস নকৰা হৈছে সাইন্টিফিক এডভান্সমেন্ট সায়েন্সৰ মানুহ কৈ ভগৱানৰ ওপৰত বিশ্বাস কৰে সোশ্যাল চেঞ্জেছ আহিছে গতিকে লাহে সোসাইটিত ৰিলিজনৰ যেটো ডমিনেন্স আছিল কমিবলৈ ধৰিছে ফৰ এক্সাম্পল ৰিলিজিয়াছ ইনষ্টিটিউচনছ অপাৰেটিং হস্পিটেলছ এণ্ড এডুকেশ্যনেল ইনষ্টিটিউচনছ এণ্ড এনগেজিং ইন ফিলান্থ্ৰপিক ৱৰ্ক ঠিক আছে এটা ফিচাৰ্স অফ ইণ্ডিয়ান secularism কি ফিচাৰ্স আছে constitutionally enshrined the supreme court has recognized secularism as a basic feature of Indian constitution ঠিক আছে this prevents state government from promoting any particular religion equality for all religion India has no state religion and the government cannot discriminate against citizen based on faith বেলেগ faith or citizen বিলাকক কেনে বেলেগ religionৰ হয় বুলি discriminate কৰিব নোৱাৰে equality for all religion liberal principles Indian secularism upholds liberal and egalitarian values by encouraging reforms of discriminatory regulatory practices তো যিবিলাক discriminatory religious practices আছিল হেবু কি কৈছে India reform আনিছে ওপৰত modern outlook Indian secularism is based on progressive values scientific reasoning and tolerance যদি কোনোবা এটা ৰিলিজনত কিবা এটা কাম কৰিবলৈ দিছে সেই কামটো আণ্ডাৰত সাইন্টিফিক ৰিজনিং আছানে না চাব যদিহে সাইন্টিফিক ৰিজনিং নাই তেনেহলে হেতু কি কৰিব প্ৰেক্টিস নকৰে ঠিক আছে তো আজিকালি এটা মডাৰ্ণ আউটলুক এটা দিবলৈ হৈছে প্ৰগ্ৰেছিভ ভ্যালুবোৰ লাহে প্ৰগ্ৰেছিভ হ'বলৈ ধৰিছে ঠিক আছে ট্ৰেডিশনাল ভ্যালুবোৰ এটা ওয়েষ্টাৰ্নাইজ হ'বলৈ ধৰিছে গতিকে ইণ্ডিয়ান সেকুলাৰিজম তালকৈ এডপ্ট কৰিবলৈ আৰম্ভ কৰিছে state intervention for harmony unlike France India allows the state to intervene to maintain religious peace and social order তো ফ্ৰান্সৰ পৰা এক্সট্ৰা ঠিক আছে ফ্ৰান্সতো তোমাৰ এসেনশিয়াল পাৰ্ট খিনিও ৰিলিজনৰ প্ৰেক্টিস কৰিবলৈ নিদিয়ে কিন্তু ইণ্ডিয়াই তেনেকৈ কোৱা নাই তোমালোকে যদি এসেনশিয়াল পাৰ্ট আছে প্ৰেক্টিস কৰা কিন্তু কোনোবা যদি এসেনশিয়াল পাৰ্ট নাই কেৱল ইভিল প্ৰেক্টিস কৰি আছে সেইবোৰ অতৰাই দিম আমি ঠিক আছে তো তোমালোকৰ সমাজত কি থাকিব ৰিলিজিয়াছ পিছ আৰু সোশ্যাল অৰ্ডাৰ এটা থাকিব তো ষ্টেটে ইণ্টাৰভেনশ্যন কৰিব পাৰে কিহৰ কাৰণে হাৰমনি প্ৰমোট কৰিবৰ কাৰণে সোসাইটিৰ অৰ্ডাৰটো ৰাখিবৰ কাৰণে Fundamental right, freedom of religion is a fundamental right protected by the constitution. তো constitution তো fundamental right দি দিছে মৌলিক অধিকাৰ দি দিছে যে তুমি নিজৰ ৰিলিজনটো প্ৰেক্টিস কৰিব পাৰা freedom of religion freedom to choose a religion to practice a religion to propagate religion under article 25 enforceable by the judiciary আৰু যদি হেতু তোমাৰ অধিকাৰ সাব্যস্ত কৰিব পাৰা তেন্তে তুমি ৰিট পিটিশন দিব পাৰা তেতিয়া তোমাৰ জুডিচিয়াৰি তোমাক কি কৰিব এটো এনফোর্স কৰাই দিব তোমাৰ এটো প্ৰটেকচন দিব Protecting minority rights, secularism allows the state to recognize and protect the rights of religious minorities within India.
সেকুলাৰিজমে কি কৰিব বিভিন্ন ৰিলিজিয়াছ মাইনৰিটিৰ ৰাইটবিলাকৰ প্ৰটেকশ্যনৰ কাৰণে ষ্টেপ ল'ব ইণ্ডিয়ান মডেল অফ সেকুলাৰিজম no official religion of the state but tolerates defined personal laws on the matters such as marriage, inheritance, divorce, alimony varies with individual religion. এটা কি হয় ষ্টেটৰ কোনো ধৰণৰ অফিচিয়েল ৰিলিজন নাই গতিকে ষ্টেটে কি কৈছে যিবোৰ পাৰ্চনেল ল আছিলে হিন্দু পাৰ্চনেল ল মুছলিম পাৰ্চনেল ল সেইবোৰ একচেপ্ট কৰিছে এটা হিন্দু পাৰ্চনেল লৰ মতে মেৰিজৰ সংজ্ঞা বেলেগ ইনহেৰিটেন্সৰ প্ৰচেছ বেলেগ ঠিক আছে ডিভোৰ্স এলিমনি সেইবিলাকৰ বেলেগ হয় ঠিক তেনেকৈ মুছলিম যিটো পাৰ্চনেল ল আছে তাত মেৰিজৰ সংজ্ঞা বেলেগ ইনহেৰিটেন্সৰ কথা বেলেগ ডিভোৰ্সৰ কথা বেলেগ এলিমনিৰ কথাবোৰ বেলেগ বেলেগ আছে কিন্তু ষ্টেটে কি কৈছে সেই হিন্দু পাৰ্চনেল ল আৰু মুছলিম পাৰ্চনেল ল দুইটাকে একচেপ্ট কৰিছে তাৰ আণ্ডাৰত হিন্দু মানুহখিনি কেনেকৈ মেৰিজ হ'ব কেনেকৈ ইনহেৰিটেন্স হ'ব কেনেকৈ ডিভোৰ্স এলিমনি হ'ব সেইটো হিন্দু পাৰ্চনেল লৈ চাব আৰু মুছলিম মানুহখিনি কেনেকৈ মেৰিজ হ'ব কেনেকৈ ইনহেৰিটেন্স হ'ব কেনেকৈ ডিভোৰ্স এলিমনি হ'ব কি প্ৰচেছ আছে সেইবোৰ মুছলিম পাৰ্চনেল ল আণ্ডাৰত ষ্টেটে তদাৰক কৰিব ষ্টেটে জাষ্ট ইমপ্লিমেণ্ট কৰি যাব কিন্তু তহঁতৰ ইচ্ছামতে যেনেকৈ পাৰ্চনেল ল বনাইছ তেনেকৈ থাকিব আমি ৰেকগনাইজ কৰিছোঁ আমি সেইখিনি ইমপ্লিমেণ্ট কৰি দিম বাছ আমি তাৰ ইণ্টাৰফেয়াৰ কৰিব নাযাওঁ ইণ্ডিয়ান ফিলচফি অফ সেকুলাৰিজম অন দ্য লাইনছ অফ সৰ্বধৰ্ম সম্ভৱা সকলো ধৰ্মই সম্ভৱ কিমান ধুনীয়া লাইন দিছে এইটো সেইটোৱে মানে সেকুলাৰিজমৰ কোৱেশ্যন আহিলে এই লাইনটো দি খতম কৰি দিবা কনক্লুজনৰ এই লাইনটো লিখি দিবা এনচাৰটো বহুত ধুনীয়া লাগিব সৰ্বধৰ্ম সম্ভৱা হুইচ মিনছ ইকুৱেল ৰেচপেক্ট টু অল ৰিলিজন ইণ্ডিয়াত সকলো ধৰ্মই আমি একেলগে সহবাস কৰিব পাৰোঁ সকলো ধৰ্মৰ মানুহ আমি কোএক্সিষ্ট কৰিব পাৰোঁ ঠিক আছে সৰ্বধৰ্ম সম্ভৱা assures religious freedom to the members of all religion citizens are free to choose and abide by their religion neutrality in matters of religion India does not intervene in the affairs of any specific religion it respects all religion Indian secularism is a means to address religious plurality and is not an end in itself it sought to achieve the peaceful coexistence of different religions ঠিক আছে এতিয়া আমি পঢ়িম দ্য ৱেষ্টাৰ্ণ মডেল অফ সেকুলাৰিজম তো ইয়াত এইটোৱে কৈছে যে ইণ্ডিয়াৰ যিটো সেকুলাৰিজম আছে সেইটো এটা সেইটো এটা ৰাস্তাহে সেই ৰাস্তাটোৰ জৰিয়তে আমি কি কৰিম ইণ্ডিয়াখনত যে বেলেগ বেলেগ ধৰ্মৰ মানুহ আছে সেইটো আমি ৰেকগনাইজ কৰিম সকলো ধৰ্মৰ মানুহক আমি সমান চকুৰে চাম সকলো ধৰ্মৰ মানুহৰ উন্নতিৰ সাপেক্ষে পলিচি বনাম ঠিক আছে সমাজত যাতে এটা ছ'চিয়েল হাৰমনি আৰু পিচ বৰ্তি থাকে ঠিক আছে এটা ৱেষ্টাৰ্ণ মডেলটো কেনেকুৱা হ'ব সেকুলাৰিজমৰ ইন দ্য ৱেষ্ট দ্য ৱৰ্ড সেকুলাৰ ইমপ্লাইজ ফ্ৰীডম অফ ৰিলিজন ঠিক আছে ইকুৱেল চিটিজেনশ্বিপ ৰিগাৰ্ডলেছ অফ ছামৱান ৰিলিজন কাৰোবাৰ ৰিজন কি হয় মেটাৰ নকৰে সকলোৱে ইকুৱেল চিটিজেনশ্বিপ পাব সকলোৱে নিজৰ ধৰ্মটো চুজ কৰা প্ৰেক্টিছ কৰা প্ৰপাৰেট কৰাৰ ফ্ৰীডম আছে ঠিক আছে দ্য ছেপাৰেশ্যন অফ ৰিলিজন এণ্ড দ্য ষ্টেট ত' ৱেষ্টাৰ্ণ সেকুলাৰিজমটো ষ্টেট আৰু ৰিজন ছেপাৰেট হয় ন' পলিচি অফ দ্য ষ্টেট কেন হেভ এন এক্সক্লুচিভলি ৰিলিজিয়াছ ৰেচনেলি তো ষ্টেটে এনেকুৱা ধৰণৰ পলিচি একো নবনায় যে ৰিলিজনৰ ওপৰত এফেক্ট কৰিব ইট মিনছ ডেট ন' ৰিলিজিয়াছ ক্লাছিফিকেশ্যন কেন বি অন দ্য বেচিছ অফ এনি পাব্লিক পলিচি তো এতিয়া আমাৰ ইয়াত কি হয় যিখিনি কিছুমান মাইনৰিটি ৰিলিজন আছে সেই মাইনৰিটি ৰিলিজনৰ মানুহখিনি বেছিকৈ পিছপৰা সেইকাৰণে তাৰ কাৰণে কি কৰিব সিহঁতৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ ছিষ্টেম আনিব পাৰে স্কলাৰশ্বিপ আনিব পাৰিলে সিহঁতৰ কাৰণে টাৰ্গেটেড এপ্ৰ'চৰ স্কিম আনিব পাৰে কিন্তু USA কি হ'ব যিটো ৱেষ্টাৰ্ণ সেকুলাৰিজম আছে তাত কিন্তু কোনো ধৰণৰ ৰিলিজনৰ ক্লাছিফিকেশ্যন কৰাই নাই ঠিক আছে এনেকৈ বুলি ভাবিব চব মানুহে এটা ৰিলিজনে আৰু কোনোবা এটা ৰিলিজন পিছ পৰি আছে কোনখিনি মাইনৰিটি হয় কোনখিনি মেজৰিটি ৰিলিজন হয় ঠিক আছে তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ক্লাছিফিকেশ্যন নাই তো ৱেষ্টাৰ্ণ সেকুলাৰিজমত ন' ৰিলিজিয়াছ ক্লাছিফিকেশ্যন কেন বি বেচিছ অফ এনি পাব্লিক পলিচি তো ৰিলিজিয়াছ ক্লাছিফিকেশ্যন নকৰে আৰু তাৰ ওপৰত সিহঁতে পাব্লিক পলিচিও মানে ইণ্ডিয়াত আকৌ কি হ'ব যিখিনি মাইনৰিটি কমিউনিটি আছে মাইনৰিটি ৰিলিজিয়াছ আছে কমিউনিটি তো তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে কিন্তু টাৰ্গেটেড পাব্লিক পলিচি আনিব পাৰে সেইটোৱে ডিফাৰেঞ্চ দ্য ষ্টেট কেন নট এইড এনি ৰিলিজিয়াছ ইনষ্টিটিউশ্যন তো ষ্টেটে এতিয়া আমাৰ ইণ্ডিয়াত কি হ'ব পাৰে যিবোৰ মাইনৰিটি ৰিলিজিয়াছ গ্ৰুপ আছে সিহঁতে নিজৰ এডুকেশ্যন ইনষ্টিটিউশ্যনবিলাক এষ্টাব্লিছ কৰিব পাৰে ঠিক আছে সেইবোৰ এডমিনিষ্ট্ৰেশ্যন কৰিব পাৰে ঠিক আছে আৰু তাত গভৰ্ণমেণ্টে ফাণ্ডো দিয়ে গভৰ্ণমেণ্টে এইডো দিয়ে এটা ফাইনেন্সিয়েল ছাপৰ্টো দিয়ে কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত তেনেকুৱা ধৰণৰ ৰিলিজিয়াছ গ্ৰুপবিলাকে যদি কিবা ৰিলিজিয়াছ ইনষ্টিটিউশ্যন খুলিছে লাগিলে সেইবোৰ এডুকেশ্যন ইনষ্টিটিউশ্যনে নহওক কিয় সেইবোৰ ষ্টেটে কিন্তু কেতিয়াও ফাণ্ড নিদিয়ে দ্য ফাইনেন্সিয়েল ছাপৰ্ট কেন নট বি গিভেন টু এডুকেশ্যন ইনষ্টিটিউশ্যন ৰান বাই দি ৰিলিজিয়াছ কমিউনিটিজ ইন ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ ঠিক আছে
state and the religion have their separate space তো ইণ্ডিয়াত মানে কি কয় তোমালোকে যিনি মাইনৰিটি পিপল খিনিয়ে এডুকেশ্যন ইনষ্টিটিউশ্যন বনাই খুলিছা ঠিক আছে সেইটো চলাব বিচাৰিছা তাৰ কাৰণে তোমালোকক পইচা লাগে চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত তেনেকুৱা ধৰণৰ কথা নাই state and the religion have their separate spheres neither the state nor the religion shall intervene in each other's affairs in western model of secularism তো তাৰ state আৰু religion এটাও ইন্টাৰভিন নকৰে ইটো কিটো এফেয়াৰ বিলাকত the state can't hinder the activities of religious community বিলাকৰ যিবোৰ এক্টিভিটি আছে state hinder কৰিব নোৱাৰে as long as they are within the broad limits set by the law of the land তো state যিটো লিমিট সেট কৰিছে কিহৰ জৰিয়তে law of the land we have to obey the law of the land right তো state যেটো law of the land বনাইছে তাৰ যেটো লিমিট সেট কৰিছে তাৰ আণ্ডাৰত থাকি পেলাই তোমালোকে যদি কিবা এক্টিভিটি কৰিছা state কোনো ধৰণৰ হিন্ডাৰ নিদিয়ে প্ৰবলেম নিদিয়ে ঠিক আছে কিন্তু তোমালোকে যে law of the land টো ব্ৰেক কৰিছা তেনেহলে কিন্তু state obviously তেওঁলোকে ইন্টাৰফেয়াৰ কৰিব লাগিব There is no place for the idea of state-supported religious reform. তো state কোন ধৰণৰ religious reform support নকৰে ইণ্ডিয়াতে আমি দেখিলোঁ ট্ৰিপল তলাক অঁতৰাই দিলে তো এইটো কি হয় state-supported religious reform হয় কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত তেনেকুৱা ধৰণৰ state-supported religious reform দেখিবলৈ নাপাবা because there is a total separation of state from religion ঠিক আছে ইণ্ডিয়ান সেকুলাৰিজম আৰু ৱেষ্টাৰ্ণ সেকুলাৰিজমৰ ডিফাৰেন্সটো কি সেইটো UPSC 2018 কৰিছিলে তাৰ বিষয়ে পঢ়ো Indian secularism means equal treatment of all religion and no discrimination between followers of different religion. Western secularism means the complete separation between the state and religion and freedom of religion for all people. Indian secularism, it seeks to adjust the multiple religious principles that different religions follow. Okay? But Western secularism laws are made in isolation from religious principles. Western secularismৰ religious principleবোৰৰ পৰা আঁতৰতহে লবোৰ বনোৱা হয় কিন্তু ইণ্ডিয়ান সেকুলাৰিজমত কি কৰা হয় তোমাৰ লবোৰত অকমান এডজাষ্টমেন্ট আনা হয় যাতে সিহঁতে কি হয় বিভিন্ন ধৰণৰ যিবোৰ religious principle আছে সেইটো যাতে তেওঁলোকে হাৰ্ট নকৰে ঠিক আছে তো সেইটো কাৰণে কি হয় ইণ্ডিয়ান যিবোৰ ল বনায় তাত অকমান এডজাষ্টমেন্ট কৰে কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত লবিলাকৰ একো এডজাষ্টমেন্ট নকৰে তহঁতে ৰিলিজনৰ লগত মেটাই নাই আমি ল বনাইছো তহঁতে ফলো কৰিব লাগিব কিন্তু ইণ্ডিয়াত কি হয় আমি ল বনাম হয় কিন্তু তোমালোকৰ হয়তো প্ৰবলেম হ'ব পাৰে গতিকে আমি লটো মই এডজাষ্ট কৰি দিছোঁ ঠিক আছে ইণ্ডিয়ান সেকুলাৰিজম the code of law is unequal and India's principal law or personal law may vary with individual religion তো ইণ্ডিয়াত বিভিন্ন ধৰণৰ পাৰ্সোনাল লবোৰ ৰেকগনাইজ কৰা আছে হিন্দু পাৰ্সোনাল ল মুছলিম পাৰ্সোনাল ল ঠিক আছে কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত তেনেকুৱা ধৰণৰ পাৰ্সোনাল ল বিলাক একো ধৰণৰ ৰেকগনিশ্যন নাই দিয়া a single uniform code of law dispenses justice regardless of someone religion background মানে ৱেষ্টাৰ্ণ সেকুলাৰিজমত কি আছে ইউনিফৰ্ম সিভিল কোড আছে তেওঁলোকৰ বিভিন্ন ধৰ্মৰ মানুহে এটা লয়ে ফলো কৰিব লাগিব ঠিক আছে এটা লয়ে ফলো সেই লটো আণ্ডাৰত যদি কৈছে যে তোমালোকে পাব্লিকত নিজৰ এনেকৈ বোৰখা পিন্ধি পেলাই আহিব নোৱাৰিবা তেতিয়া তোমালোকে বোৰখা পিন্ধি যাব নোৱাৰিবা মানে ৱেষ্টাৰ্ণ সেকুলাৰিজমৰ ইউনিফৰ্ম সিভিল কোড আছে তাত তুমি কি ধৰ্মৰ কি ব্যাকগ্ৰাউণ্ডৰ মানুহৰ সেইটো একো মেটাৰ নকৰে কিন্তু যিটো ল অফ দা ল্যান্ড আছে সেইটো তুমি ফলো কৰিব লাগিব মানে এটা ইউনিফৰ্ম কোড অফ ল আছে সেইটোৱে তোমাক জাস্টিস দিব আৰু সেইটো তুমি কি ধৰ্মৰ মানুহৰ সেইটো নাচায় ঠিক আছে কিন্তু ইণ্ডিয়াত পাৰ্সোনাল ল আছে এইবোৰ ৰেকগনাইজ কৰিছে সেইমতে ডিভোৰ্স কেনেকৈ হ'ব মেৰিজ কেনেকৈ হ'ব সেই প্ৰচেছ সবৰে বেলেগ বেলেগ হ'ব Indian secularism followers of any religion can freely practice the religion ঠিক আছে western secularismত it open display of religion is not supported except for places of worship তো ইণ্ডিয়াত তুমি যেতিয়া মন যায় তেতিয়া নিজৰ ৰিলিজনটো প্ৰেক্টিছ কৰিব পাৰা ফলো কৰিব পাৰা কিন্তু ৱেষ্টাৰ্ণ সেকুলাৰিজমত তুমি পাব্লিক প্লেচেছ বিলাকত কিন্তু ৰিলিজনটো ওপেন ডিসপ্লে কৰাটো সাপোৰ্ট নকৰে ঠিক আছে যিবোৰ প্লেচেছ অফ worship আছে তাত তুমি নিজৰ ৰিলিজনটো প্ৰেক্টিছ কৰিব পাৰা ৱেষ্টাৰ্ণ সেকুলাৰিজমৰ আণ্ডাৰত কিন্তু পাব্লিক প্লেছত তুমি ৰিলিজনটো ওপেনলি ডিসপ্লে কৰিব নোৱাৰা Indian secularism the state shall interfere to remove bad practices from it ঠিক আছে কিন্তু western secularism the state does not intervene in the affairs of the religion as long as the religion is working within the limits of the law Indian secularism as an implicit control the religious groups could mobilize the vote bank and control the ballot box they can influence the government in policy making Indian secularism hetu ta problem ইয়াত মানে কি হৈছে যিবোৰ ৰিলিজিয়াছ গ্ৰুপ আছে
সেই গ্ৰুপবিলাকে কি কৰিব পাৰে ভোট বেংক পলিটিক্সৰ গেমটো খেলি দিব পাৰে ঠিক আছে তো গভৰ্ণমেণ্টৰ পৰা যিবোৰ পলিটিকেল লিডাৰ আছে বা ইণ্ডিয়াত যিবোৰ পলিটিকেল গ্ৰুপ আছে পলিটিকেল পাৰ্টি আছে সিহঁতে কি হয় ৰিলিজিয়াছ গ্ৰুপবিলাকৰ লগত বৰ ধুনীয়া এটা সম্বন্ধ ৰাখে যাতে সেই ৰিলিজিয়াছ গ্ৰুপবিলাকৰ যিটো লিডাৰ আছে সিহঁতে ক'ব যে আমি নিজৰ ধৰ্মটো ৰক্ষাৰ বাবে সেইটো পলিটিকেল পাৰ্টিক ভোট দিব লাগিব এই পলিটিকেল পাৰ্টিটোহে আমাৰ ধৰ্মটো ৰক্ষাৰ কাৰণে পলিচি আনিব ঠিক আছে স্কিম আনিব ইনিচিয়েটিভবোৰ ল'ব তেতিয়া সেই ৰিলিজিয়াছ লিডাৰবোৰৰ কথা শুনি মানুহবিলাকে কি হৈ যাব ভোট বেংক পলিটিক্সত ভাগ ল'ব তেওঁলোকে ভোট বেংক হৈ যাব সেইটো ৰিলিজনৰ মানুহে সেইটো ৰিলিজনৰ ওপৰত বেছ যিটো পলিটিকেল পাৰ্টি আছে সেইটো ভোট দিব আৰু সেইটো ভোট পাই পেলাই সেইটো পলিটিকেল পাৰ্টিয়ে পাৱাৰ থাকিব ঠিক আছে তেনেকুৱা ধৰণৰ আমাৰ কি হৈছে ৰিলিজিয়াছ গ্ৰুপবিলাকে কিন্তু ভোট বেংক পলিটিক্সত ভাগ লোৱা দেখিবলৈ পোৱা যায় দে কেন ইনফ্লুৱেঞ্চ দ্য গভৰ্ণমেণ্ট ইন পলিচি মেকিং কিন্তু ৱেষ্টাৰ্ণ ছেকুলাৰিজমত তেনেকুৱা একো নাই দ্য ৰোল অফ ৰিলিজিয়াছ বডিজ ইজ নাথিং ইন পলিটিক্স তো তাত ৰিলিজিয়াছ বডিবিলাকৰ ৰোলটো একো নাই বুলি কৈছে তাত কিন্তু এনেকৈ গভৰ্ণমেণ্টৰ পলিচি মেকিঙত ৰিলিজিয়াছ যিবোৰ গ্ৰুপ আছে বডি আছে সিহঁতে এনেকুৱা ধৰণৰ ভোট বেংক পলিটিক্স কৰিব নোৱাৰে আৰু তাত তেনেকুৱা চান্সে নাই কিন্তু ইণ্ডিয়াত কিন্তু ৰিলিজিয়াছ গ্ৰুপবিলাকৰ ওপৰত ভোট বেংক পলিটিক্স দেখিবলৈ পোৱা যায় ইণ্ডিয়ান ছেকুলাৰিজম ইট এনচিয়'ৰ্ছ দ্য ৰিলিজিয়াছ ফ্ৰীডম অফ ইণ্ডিভিজুৱেলছ এণ্ড প্ৰভাইড ফৰ দ্য ৰিলিজিয়াছ ফ্ৰীডম অফ মাইনৰিটিজ তো ইণ্ডিয়াত কি দেখিবলৈ পোৱা যায় যিবোৰ মাইনৰিটি আছে সিহঁতৰ ৰিলিজিয়াছ ফ্ৰীডম দিছে ঠিক আছে সিহঁতৰ এডুকেশ্যন যি ইনষ্টিটিউট খোলে তাত ফাইনেন্সিয়েল এছিষ্টেণ্টটো দিব ঠিক আছে কিন্তু ৱেষ্টাৰ্ণ ছেকুলাৰিজমত তেনেকুৱা একো নাই ইট ফ'কাছেছ অন লিবাৰ্টি এণ্ড ইকুৱেলিটি এমং দ্য ইণ্ডিভিজুৱেলছ এজ এ হোল তো কোনটো ধৰ্মৰ মানুহ হয় কোনটো ধৰ্মৰ মানুহ নহয় সিহঁতে চাবলৈ একো নাই সিহঁতে সকলোবোৰ মানুহক একদম চিটিজেন হিচাপে চাব সকলো ধৰ্মৰ মানুহক কি বুলি চাব ইকুৱেল হিচাপে চাব ঠিক আছে আৰু সেই হিচাপে তেওঁলোকে কি কৰিব পলিচিবোৰ ফৰ্মুলেট কৰিব তেওঁলোকে ৰিলিজিয়াছ কোনোবা এটা কোনটো ৰিলিজনৰ মানুহ মাইনৰিটি হয় কোনটো মেজৰিটি হয় সেইবিলাক একো নাছে তো তাত কেতিয়াবা কি হয় সেই ৰিলিজিয়াছ যিবোৰ মাইনৰিটি আছে পিপুলবিলাক সিহঁতে কিন্তু অকণমান নেগলেক্ট হোৱা দেখিবলৈ পোৱা যায় কিন্তু ইণ্ডিয়াত তেনেকুৱা নাই ইণ্ডিয়াত যি ৰিলিজিয়াছ মাইনৰিটি আছে সিহঁতক কিন্তু ইণ্ডিয়ান গভৰ্ণমেণ্টে হেল্পহে কৰিব যাতে সিহঁতৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হয় কিন্তু ৱেষ্টাৰ্ণ ছেকুলাৰিজমত ৰিলিজিয়াছ মাইনৰিটিবিলাক অকণমান নেগলেক্ট হোৱা দেখিবলৈ পোৱা যায় এতিয়া এনেকুৱা নহয় যে ইণ্ডিয়ান ছেকুলাৰিজমৰ একো ধৰণৰ প্ৰব্লেম নাই ইয়াতে কিছুমান চেলেঞ্জেছ আছে কি চেলেঞ্জেছ আছে আমি চাওঁ কমিউনেলিজম and religious intolerance. Incidents like the recent Delhi riots highlight the rise of religious intolerance. তো ইণ্ডিয়াত দেখিবলৈ পাইছোঁ কমিউনেলিজম বহুত বাঢ়ি গৈছে ৰিলিজিয়াছ ইনটলাৰেঞ্চ বাঢ়ি গৈছে ঠিক আছে কমিউনেল ৰাইটবোৰ দেখিবলৈ পোৱা গৈছে সেইটো আমাৰ কি কৈছে ইণ্ডিয়ান ছেকুলাৰিজম হাৰ্ট কৰিছে ৰিলিজন ইন পলিটিকেল পাৰ্টিজ exploiting religious identities for electoral gains exacerbate communal tension সেইটোৱে পলিটিকেল লিডাৰবিলাকে কেনেকৈ ৰিলিজনটো এক্সপ্লইট কৰে তাৰ কথা কৈছে Limited secularism, the focus on separation of state and religion, overlooks social division based on caste and identity. ঠিক আছে এটা ষ্টেট আৰু ৰিলিজনটো কি হৈছে ছেপাৰেট বুলি কৈছে ঠিক আছে তাৰ কাৰণে কি হৈছে যিবোৰ ছ'চাইটি কাষ্ট আৰু ইথনিচিটিৰ ওপৰত হেৰি আছে ছ'চিয়েল ডিভিজন আছে সেইটো মানে কি হৈছে অভাৰলুক হোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে মানুহ এটা ইয়াত ৰিলিজনটো সকলো ৰিলিজনৰ মানুহক ট্ৰিটমেণ্ট সমানে কৰে কিন্তু সকলো কাষ্টৰ মানুহক সমান ট্ৰিটমেণ্ট নকৰে ঠিক আছে তো সেইটো এটা চাব লাগিব মাইনৰিটি ৰিপ্ৰেজেণ্টেশ্যন লেক অফ এডিকুৱেট ৰিপ্ৰেজেণ্টেশ্যন অফ মাইনৰিটিজ ইন গভৰ্ণমেণ্ট তো মাইনৰিটি যিবোৰ মাইনৰিটি ৰিলিজিয়াছ কমিউনিটি যিবোৰ মানুহ আছে সিহঁতৰ গভৰ্ণমেণ্টত এতিয়াও আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈ আছে এক্সাম্পল চাচাৰ কমিটি ৰিপৰ্ট অন মুছলিম আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন তো চাচাৰ কমিটি যিখন আহিছিলে সেইখনে কৈছিলে যে মুছলিমবিলাকৰ ইণ্ডিয়ান গভৰ্ণমেণ্টত কি হৈছে আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈছে ইট ফষ্টাৰ্ছ ফিলিং অফ এক্সক্লুজন ই এনেকুৱা এক্সক্লুড হৈ যোৱাৰ ফিলিংটো আনি দিব পাৰে আনইকুৱেল ট্ৰিটমেণ্ট পাৰচেপশ্যন অফ বায়াছ ইন গভৰ্ণমেণ্ট এডমিনিষ্ট্ৰেশ্যন হোৱাট মাইনৰিটি গ্ৰুপছ ডুৰিং ৰায়টছ ইৰ'টাছ ঠিক আছে তো গভৰ্ণমেণ্ট এডমিনিষ্ট্ৰেশ্যনবিলাকে মাইনৰিটি গ্ৰুপবিলাকৰ এগেইনষ্টত কেতিয়াবা বায়াছ হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে তো তেতিয়াই মানে মাইনৰিটি গ্ৰুপবিলাকৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো হেৰাই যায়গৈ Flawed educational system often fail to promote secular values and instead reinforce group identities. তো ইণ্ডিয়াৰ যিটো এডুকেশ্যন ছিষ্টেম আছে এতিয়া মাদ্ৰাছাবিলাকৰ পঢ়া শুনা নিজৰ উৰ্দু ভাষাত পঢ়ায় ঠিক আছে তেওঁলোকৰ যিবোৰ ৰিলিজিয়াছ ইনস্ক্ৰিপশ্যন আছে সেইবোৰ পঢ়ায় ৰিলিজিয়াছ টেক্সটবিলাক পঢ়ায় তো তেনেকুৱা ধৰণৰ তেনেকুৱা সৰু পৰাই যে মুছলিম যিবোৰ ভেলুজ আছে সেইবোৰ শিকোৱা হয় মুছলিম যিবোৰ আইডিঅ'লজি আছে সেইবোৰ শিকোৱা হয় ৰাইট তো তেওঁলোকৰ এটা ছেকুলাৰ এডুকেশ্যন দিয়া হোৱা নাই তাৰ কাৰণে কি হৈছে তোমাৰ গ্ৰুপ আইডেণ্টিটিটো বাঢ়ি গৈছেগৈ ঠিক আছে গতিকে আমাৰ ইণ্ডিয়াত ছেকুলাৰ এডুকেশ্যন প্ৰমোট কৰাৰ প্ৰয়োজন আছে
ৰেডিকেলাইজেশ্যন বা আমাৰ সংস্কৃত টুলবিলাকৰ কথা আছিলে সেইকাৰণে আমাৰ অসমত কি ক'লে সংস্কৃত টুল মানে ৰিলিজনৰ ওপৰত বেছ কৰি পেলাই কোনো ধৰণৰ এডুকেশ্যন ইনষ্টিটিউট কি হ'ব চৰকাৰে কোনো ধৰণৰ ছাপৰ্ট নকৰে গতিকে এনেকুৱা ধৰণৰ ৰিলিজনৰ ওপৰত বেছ কৰি পেলাই যদি কিবা ইনষ্টিটিউশ্যন আছে চৰকাৰে ছাপৰ্ট নকৰে চৰকাৰে সেইবোৰ প্ৰমোট নকৰে সেইকাৰণে মাদ্ৰাছাবোৰ ভাঙি দিছিলে সংস্কৃত টুলবোৰ নাইকিয়া কৰি পেলালে ঠিক আছে এতিয়া অসমতো কি হ'ব ছেকুলাৰ এডুকেশ্যন প্ৰমোট কৰিছে ছেকুলাৰ এডুকেশ্যন দিয়া হ'ব তেতিয়াহে ছেকুলাৰ ভেলুবোৰ ছ'চাইটিত প্ৰমোট হ'ব ৰেডিকেলাইজেশ্যন দ্য আইচলেটেড কেছেছ অফ ইউথ ৰেডিকেলাইজেশ্যন বাই এক্সট্ৰিমিষ্ট গ্ৰুপ প'জ এ গ্ৰ'য়িং থ্ৰেট এতিয়া জম্মু এণ্ড কাশ্মীৰত ইউথ ৰেডিকেলাইজেশ্যন দেখিবলৈ পোৱা যায় তাৰ ইউথবিলাকৰ এতিয়া কি হৈছে প্ৰথমতে যিবোৰ পাকিস্তানৰ মানুহে তাত বম পেলাব তাৰ এটা ভয়ংকৰ চিটুৱেশ্যনত ক্ৰিয়েট কৰিব এতিয়া তাত বম পেলাই থাকে মানুহ কিডনেপ কৰি থাকে তাত সেইকাৰণে মানুহে ইনভেষ্ট কৰিবলৈ ভয় খায় তাত ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি নাই ইণ্ডাষ্ট্ৰি নোহোৱাৰ কাৰণে কি হৈছে তাত সেই মানুহবিলাকে জব অপৰচুনিটি পোৱা নাই বা সেই এৰিয়াটোৰ ইকনমিক ডেভেলপমেণ্ট হোৱা নাই ঠিক আছে তো ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট নোহোৱাৰ কাৰণে ইউথবিলাকে কি হৈছে চাকৰি নাই পোৱা তেওঁলোকে আনএমপ্লয়মেণ্ট হৈ আছে তো তেওঁলোকে নিজকে এক্সক্লুড ফিল কৰিছে যে মেইনলেণ্ড ইণ্ডিয়াটো ইমান ডেভেলপমেণ্ট হৈ আছে আমাৰ ইয়াত কিয় হোৱা নাই আমি কিয় চাকৰি পোৱা নাই তেতিয়া কি হৈছে পাকিস্তানৰ যিবোৰ টেৰৰিষ্ট গ্ৰুপ আছে তেওঁলোকক ব্ৰেইন ৱাছ কৰিবলৈ সক্ষম হৈছে তহঁতক নেগলেক্ট কৰিছে তহঁতৰ মেইনলেণ্ড ইণ্ডিয়া চাই ইমান উন্নত তহঁতক কিয় উন্নত কৰিব পৰা নাই তহঁতক নেগলেক্ট কৰিছে গতিকে তহঁতে আমাৰ লগত আহি যা আমাক হেল্প কৰ তো সেই ইউথবিলাকক ব্ৰেইন ৱাছ কৰি পেলাই তেওঁলোকে এক্সট্ৰিমিষ্ট গ্ৰুপবিলাকে টেৰৰিষ্ট গ্ৰুপবিলাকে টেৰৰিজম খেলাবলৈ সক্ষম হৈছে তেনেকুৱা ধৰণৰ ইউথ ৰেডিকেলাইজেশ্যনো আমি দেখিবলৈ পাই গৈছোঁ যিটো এটা কি হৈছে ডাঙৰ থ্ৰেট হৈ গৈছে এতিয়া ৱে ফৰৱাৰ্ডনো কি আছে সেইখিনি চাব লাগিব ৰিলিজিয়াছ আণ্ডাৰষ্টেণ্ডিং তো আমাৰ ইণ্ডিয়াত কি ক'ব ৰিলিজিয়াছ আণ্ডাৰষ্টেণ্ডিং আনিব লাগিব প্ৰমোটিং এ ডিপাৰ আণ্ডাৰষ্টেণ্ডিং অফ ৰিলিজন এজ এ পাৰ্চনেল কানেকশ্যন উইথ এ হায়াৰ পাৱাৰ তো ৰিলিজন মানে কি তুমি এটা হায়াৰ পাৱাৰ লগত এটা পাৰ্চনেল কানেকশ্যন আনিছা মানে আমাৰ ৰিলিজনটোৰ নামত মানে আমাৰ যিবোৰ ৰিচুৱেল আছে যিবোৰ কাষ্টম আছে সেইবোৰ ফ'ল' কৰাৰ ওপৰতহে বেছি মানে গুৰুত্ব দি থাকে মানে ঠিক আছে কিন্তু যিটো স্পিৰিচুৱেল ছাইড আছে ৰিলিজনৰ সেইটোৰ পৰা নেগলেক্ট কৰা দেখা যায় আজিকালি সেইকাৰণে ৰিলিজনটো স্পিৰিচুৱেল ৰিলিজন হোৱাটো খুবেই ইম্পৰ্টেণ্ট যিটো স্পিৰিচুৱেল ছাইড আছে ৰিলিজনৰ সেইটোহে আমি প্ৰমোট কৰিব লাগে ঠিক আছে ধ্যান কৰা তুমি ঠিক আছে ধ্যানত মগ্ন হৈ যোৱা নিজৰ তুমি মেডিটেশ্যন কৰা তেতিয়া তুমি এটা হায়াৰ পাৱাৰ লগত নিজৰ পাৰ্চনেল কানেকশ্যন এষ্টাব্লিছ কৰিবলৈ সক্ষম হ'বা ঠিক আছে আৰু এতিয়াতো গম পোৱা গৈছে চাইণ্টিফিক এটা ৰিজনিঙো আছে মেডিটেশ্যন কৰিলে এয়া ব্ৰেইনত গ্ৰে মেটাৰটো গ্ৰে পাৰ্টিকলটো সেইবোৰ বাঢ়ি যায় যিটোৱে মগজটো বেছিকৈ চোকা কৰি তোলে হয়নে নহয় আমাৰ অসমীয়া ভাষাত বেছিকৈ কথা মনত ৰাখিব পাৰিবা যিবোৰ কনচেপ্ট আছে এটা বেলেগ এটা লেভেলত বুজিবলৈ সক্ষম হ'বা ঠিক আছে এতিয়া কনচেপ্ট এটা পঢ়িলে কোনোবা এবাৰতে বুজি পায় তাৰ ব্ৰেইনটো চোকা কোনোবা 10 বাৰ পঢ়িলে কনচেপ্টটো বুজিবা আচ্ছা এইটোহে কৈছে মানে এইটো তাৰমানে ব্ৰেইনটো অকণ ঢিলা তেনেকুৱা ধৰণৰ কনচেপ্টবোৰ আমাৰ ইয়াত আছে ঠিক আছে তো তুমি যেতিয়া মেডিটেশ্যন কৰি দিবা তো আপোনাৰ সেই হায়াৰ লেভেলৰ কনচেপ্টবিলাক ইজিলি বুজি পাবলৈ সক্ষম হ'ব মানে তো মেডিটেশ্যন কৰিব লাগে হিন্দুজমত কৈ আছে তো এটা তাৰ চাইণ্টিফিক ৰিজনো আমি দেখিবলৈ পাইছোঁ ঠিক আছে তো মানে কৈছে যে ৰিলিজনো আমি সদায় স্পিৰিচুৱেল ছাইডটো চাব লাগে খালি কাষ্টমবিলাক ফ'ল' কৰিব লাগে দেখাই দেখি মানুহৰ মন্দিৰত গ'লোঁ তাৰ গৈ পেলাই গাখীৰ দিলোঁগৈ এতিয়া OMG মাই গড মুভিখন চাইছিলা বা PK মুভিখন চাইছা ৰিলিজনৰ নামত কেনেকুৱা ধৰণৰ বিজনেছ আৰম্ভ হৈ গৈছে ঠিক আছে গতিকে সেই গাখীৰখিনি হয়তো তুমি সেই তাত ঠিক আছে নিয়ম মতে দিব লাগে কিন্তু তাত তুমি 10 লিটাৰ গাখীৰ দিব লাগিব বুলিও কথা নাই অকণমান নিয়মটো কৰিলে হ'ল বাকী তুমি যদি দুখীয়া ৰাস্তাত দেখিছা তাক গাখীৰখিনি দি দিয়া তাৰ ভোকটো মৰিব তাৰ কিবা এটা মংগল হ'ব ৰাইট গতিকে ৰিলিজনৰ আমি স্পিৰিচুৱেল ছাইডটোহে চাব লাগে এতিয়া এডুকেশ্যন ফৰ অল ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন অফ ৰাইট টু এডুকেশ্যন ইজ ক্ৰুচিয়েল টু প্ৰভাইড কোৱালিটি এডুকেশ্যন এণ্ড ক্ৰিটিকেল থিংকিং স্কিল অফ অল চিটিজেন তো আমি এতিয়া এটা ছেকুলাৰ এডুকেশ্যন প্ৰমোট কৰিব লাগিব ৰাইট টু এডুকেশ্যন যিটো এখন আছে এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব ৰাইট টু এডুকেশ্যন এখন কেতিয়া আহিছিলে 2009ত আছিলে এখন ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব টু প্ৰভাইড কোৱালিটি এডুকেশ্যন ছেকুলাৰ এডুকেশ্যন এণ্ড ক্ৰিটিকেল থিংকিং স্কিল টু অল চিটিজেন যেতিয়াই সেইকাৰণে মানুহৰ পঢ়া শুনা কিয় কৰিব দিয়ে তেতিয়াহে মানুহৰ ক্ৰিটিকেল থিংকিং কেপেবিলিটিটো বাঢ়ে ৰাইট যিমানে পঢ়া শুনা কৰিব সিমানে মানুহে ভাবিব পাৰিব এইটো ভাল নে বেয়া চৰকাৰে যে আমাৰ কাৰণে ডিচিশ্যনটো লৈছে আমাৰ কাৰণে ভাল নে বেয়া এই ৰিলিজিয়াছ লিডাৰজনে যে কথাটো কৈছে মোৰ কাৰণে ভাল নে বেয়া ঠিক আছে তো মানুহবিলাক সোনকালে ব্ৰেইন ৱাছ কৰিব নোৱাৰিব ন ঠিক আছে তো ক্ৰিটিকেল থিংকিংটো বাঢ়িব সেইটো কেতিয়া হয় যেতিয়া তুমি এডুকেটেড হ'বা তো এডুকেশ্যনৰ ওপৰত সেইকাৰণে লাগি আছে আৰু এডুকেটেড জবটোৰ পিছৰ কথা জবটো এজ এ বাই প্ৰডাক্ট তই যদি ভালকৈ এডুকেশ্যন লৈছ জবটো বাই প্ৰডাক্ট ভালকৈ স্কিল ছেট আছে জবটো তাৰ বাই প্ৰডাক্ট হয় কিন্তু এডুকেশ্যনটো কিয় লাগে যাতে তোমাৰ লাইফটো তুমি ইজি হৈ যায় তোমাক যে মানুহ ব্ৰেইন ৱাছ কৰি পেলাই তোমাক ইউজ কৰিব নোৱাৰে তোমাক এক্সপ্লইটেশ্যন কৰিব নোৱাৰে ঠিক আছে তুমি লাইফত এটা ইনফৰ্ম ডিচিশ্যন ল'বলৈ সক্ষম হোৱা নিজৰ লাইফটো কোৱালিটি হাই কৰিবলৈ সক্ষম হোৱা
ঠিক আছে তাৰ কাৰণে লাগে এডুকেশ্যন যাতে কি আমাৰ ক্ৰিটিকেল থিংকিং স্কিলটো বুষ্ট কৰে দিছ এম্পাৱাৰ্ছ ইণ্ডিভিজুৱেল টু ডিচাৰ্ণ ট্ৰুথ ফ্ৰম মিছইনফৰ্মেশ্যন কি সঁচা কি মিছা সেই বিষয়ে জানিবলৈ সক্ষম হ'ব মানুহে ক্ৰিটিকেলি ভাবিবলৈ সক্ষম হ'ব এণ্ড ফষ্টাৰ্ছ এ মোৰ মেচিয়ৰ ভিজন অফ ছ'চাইটি আৰু ছ'চাইটিটো বেছিকৈ মেচিয়ৰ হৈ যাব ঠিক আছে কোনোবা কিবা এটা আহি পেলাই ক'লে যদি তুমি সেইটোকে মানিয়ে লোৱা আগপিছ একো নাচাই পেলাই হয়নে নহয় একো মানি নাচাই পেলাই তেনে তোমাৰ ব্ৰেইন ৱাছ হৈছে বুলি ক'ব লাগিব তো তুমি মেচিয়ৰ নহয় তেতিয়া তুমি ক্ৰিটিকেলি থিংকিং কৰিব লাগিব ক্ৰিটিকেলি ভাবিব লাগিব এইটো মোক কিহৰ কাৰণে কৈছে মোক ভালৰ কাৰণে কৈছে নে বেয়া কাৰণে কৈছে তেতিয়া তুমি এনেকৈ ভাবিব লোৱা তেতিয়া তুমি কি হ'ব এখন ছ'চাইটিত মেচিয়ৰ মানুহ হিচাপে তুমি পৰিগণিত হ'ব আৰু ছ'চাইটিখনো মেচিয়ৰ হ'ব কমিউনিটি বিল্ডিং অৰ্গেনাইজিং ইণ্টাৰফেইথ গেডাৰিংছ ইন ফেষ্টিভেলছ এণ্ড মিডিয়া কভাৰেজ অফ ছাচ ইভেণ্টছ কেন ষ্ট্ৰেংথেন বণ্ডছ বিটুইন কমিউনিটিজ এণ্ড প্ৰমোট ছ'চিয়েল হাৰ্মনি বিভিন্ন ধৰণৰ ফেষ্টিভেল হৈছে তাৰ মুছলিম ধৰ্মৰ মানুহ খ্ৰীষ্টান ধৰ্মৰ মানুহ হিন্দু ধৰ্মৰ মানুহ বুদ্ধিজম জৈন ধৰ্মৰ মানুহ একেলগে তাক চেলিব্ৰেট কৰিছে সেইবিলাক নিউজত দেখুৱা তেতিয়াহে হিন্দু মুছলিমৰ বাকীবোৰ ধৰ্মৰ মাজৰ ইউনিটিটো মানুহে গম পাব ঠিক আছে খালি কাজিয়া লগাবোৰ দেখাই থাকিবা কমিউনেল ৰাইটবোৰ দেখাই থাকিবা যেতিয়া মানুহৰ মাজত সেইটোৰ যিটো দেখাই থাকে মানুহ সেইটোৱে শিকে সেইবোৰ দেখাই থাকিলে মানুহ সেইটোৱে শিকিব ঠিক আছে ইণ্টাৰফেইথ গেডাৰিং কৰিবৰ কাৰণে দিছে তেওঁলোকৰ মাজত ডায়লগ আনিব দিছে সেইটোৱে বিভিন্ন ধৰ্মৰ মাজত যিখিনি ডিফাৰেঞ্চ আছে সেইখিনি আমি ৰেচপেক্ট কৰিব লাগিব আৰু যিখিনি কমনেছ আছে সেইখিনি আমি চেলিব্ৰেট কৰিব লাগিব Scientific temperament, nurturing a scientific outlook as emphasized in the Article 51 of the Constitution. 51A of the Constitution কৈছে যে আমি সাইণ্টিফিক আউটলুক এটা আনিব লাগিব সকলো যিবোৰ আমি কাম কৰিছোঁ লাইফত বা ৰিলিজনে যেনিবা কাম কৰিব দিছে তাৰ সাইণ্টিফিক ৰিজন আছেনে নাই নে এনেই কৰিব দিছে অন্ধবিশ্বাস আছে নেকি বা সেইবোৰ আমি চালি জাৰি চাব লাগিব সাইণ্টিফিক টেম্পাৰামেণ্টটো আনিব লাগিব এতিয়া আমি দেখিছোঁ ক'ৰবাত কি হয় মূৰ্তিৰে গাখীৰ খোৱা দেখিবলৈ পাইছোঁ ঠিক আছে গৈ পেলাই মানুহে গাখীৰ খুৱাই থাকে তাৰপিছত গম পাই যে তাৰ মূৰ্তিটোৰ পৰা ৰেচপঞ্চ আছিলে ৰেচপঞ্চটো গাখীৰখিনি শুহি আছিলে তাৰ মূৰ্তিয়েতো কেনেকৈ গাখীৰ খাব পাৰে অকণমান চাইণ্টিফিক টেম্পাৰামেণ্ট নাই অকণ নিজে মাথা লগাই পেলাই ভাবি নাচায় ঠিক আছে তো তেনেকুৱা ধৰণৰ মানুহৰ ৰিলিজিয়াছ লিডাৰবিলাকে ইজিলি হেৰি কৰি দিব ব্ৰেইন ৱাছ কৰি দিব ঠিক আছে তেনেকুৱা ভোট বেংক পলিটিক্সটো চলি আছে তো সাইণ্টিফিক টেম্পাৰামেণ্ট ইজ ভাইটেল টু কাউণ্টাৰ ৰিলিজিয়াছ এক্সট্ৰিমিজম এণ্ড প্ৰমোট ৰেচনেল থিংকিং তো আমি ৰেচনেল থিংকিংটো প্ৰমোট কৰিব লাগিব নহ'লে কিন্তু বিভিন্ন ধৰ্মৰ মাজত কাজিয়া লগাই বেলেগে তাৰ ফলাফল লৈ পেলাই পাৱাৰ থাকিব আৰু কমন চিটিজেনে তাৰ ফল ভোগ কৰিব লাগিব ইলেক্ট্ৰল এণ্ড জুডিচিয়েল ৰিফৰ্ম ষ্ট্ৰেংথেনিং দ্য ইলেকশ্যন কমিশ্যন পাৱাৰ টু ৰেগুলেট পলিটিকেল পাৰ্টিজ কেন হেল্প কাৰ্ব ইনফ্লেমেটৰী ৰিয়টিক এণ্ড কমিউনেল প্ৰপাগেণ্ডা তো সুপ্ৰিম কোৰ্টেতো কৈছে যে পলিটিকেল পাৰ্টিবিলাকে যিটো কমিউনেল প্ৰপাগেণ্ডা আছে সেইবোৰ মেনিফেষ্টৰ পৰা আঁতৰাব লাগিব কেম্পেইনিং তাৰ পৰা ৰেলীৰ পৰা আঁতৰাব লাগিব আৰু ইলেকশ্যন কমিশ্যনক এই ক্ষেত্ৰত কি কৰিব লাগিব যিবোৰ পলিটিকেল পাৰ্টি আছে সেইখনক ৰেগুলেট কৰিব লাগিব যাতে সিহঁতে কমিউনেল প্ৰপাগেণ্ডাবোৰ পেলাব নোৱাৰে চিমিলাৰলি expediting the judicial system especially in cases related to secularism is essential তো জুডিচিয়াৰী আগবাঢ়ি আহিব লাগিব অকণ জুডিচিয়েল এক্টিভিজম দেখাব লাগিব Responsible media. The media plays a vital role in presenting a truthful picture of events and avoiding sensationalism. তো মিডিয়াবিলাকৰ ৰোলটো বহুত ভাইটেল বুলি কৈছে তেওঁলোকে যাতে ইভেণ্টবিলাকৰ ৰিউমাৰবিলাক ফেলাই নাথাকে হিন্দু মুছলিমৰ মাজত কাজিয়াটো ফেলাই নাথাকে তাৰ সলনি যিবোৰ ইউনিটি আছে তেনেকুৱা ধৰণৰ ট্ৰুথফুল পিকচাৰবিলাকহে তেওঁলোকে প্ৰেজেণ্ট কৰে যাতে মানুহৰ মাজত একতাটো বনি থাকে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে সেকুলাৰিজম প্ৰমোট কৰিবৰ কাৰণে অকণমান চাওঁ সেপাৰেট ইলেক্টৰেট ৱাজ এবলিষ্ট তো সেপাৰেট ইলেক্টৰেটটো নাইকিয়া কৰি দিলে এণ্ড ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ মানে 18 বছৰ হ'লে তুমি ভোট দিব পাৰিবা ইৰেছপেক্টিভ অফ তুমি কোনটো ৰিজন কোনটো কাষ্টৰ মানুহ সেইবিলাক একো মেটাৰ নকৰে যিকোনো ৰিজন কাষ্টৰ মানুহ 18 বছৰ ওপৰ হৈছে মানে তোমালোকে ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজত পৰি গৈছা এতিয়া তোমালোকে ভোট দিব পাৰা ইট ৱাজ ইণ্ট্ৰডিউচ আৰ্টিকল 326 ইমিডিয়েটলি আফটাৰ দি ইণ্ডিপেণ্ডেঞ্চ ঠিক আছে National Integration Council NIC 1962 this was formed 1962 under the chairmanship of Prime Minister as a means of combating the menace of communalism তো communalism to 1962 তে ইমানে মানে স্বাধীনতাৰ পিছতে ইমান কমিউনিজমে হাইফাই হৈ গ'ল ইমানে মানে তাৰ মেনাকটো দেখিবলৈ পোৱা গ'ল সেইটো কম্বেট কৰিবৰ কাৰণে 1962 নেশ্যনেল ইণ্টিগ্ৰেশ্যন কাউন্সিল গঠন কৰা হৈছিলে to ensure unity and integrity of the nation আৰু চেয়াৰমেন কোন হ'ব প্ৰাইম মিনিষ্টাৰ 42nd November 1976 the word secular was introduced National Minorities Development and Finance Corporation NMDFC full form কি National Minorities Development and Finance Corporation 1994 জন্ম হৈছিলে
The prime mandate is to provide concessional finance to the notified minorities for self-employment and income generation activities. তো যিবোৰ মাইনৰিটি আছে মাইনৰিটি সেই কমিউনিটি গ্ৰুপ কমিউনিটিৰ যিবোৰ মেম্বাৰ আছে সেইবিলাকে যাতে সেলফ এমপ্লয়মেণ্টৰ সুবিধা পায় ইনকাম জেনেৰেশ্যনৰ সুবিধা পায় তাৰ কাৰণে কি কৰিছিলে 1994ত তেওঁলোকক নেশ্যনেল মাইনৰিটিজ ডেভেলপমেণ্ট এণ্ড ফাইনেন্স কৰ্পোৰেশ্যনৰ আণ্ডাৰত ফাইনেন্সিয়েল এইড দিয়া হৈছিলে Ministry of Minority Affairs created in 2006 as an offspring of the Ministry of Social Justice and Empowerment. So Ministry of Social Justice and Empowerment to under 2006 চনত Ministry of Minority Affairs নামৰ এটা মিনিষ্ট্ৰী খুলি দিছে যাতে ইণ্ডিয়াত যিবোৰ মাইনৰিটি আছে মাইনৰিটি মানে নট অনলি ৰিলিজিয়াছ মাইনৰিটি ৰিলিজনৰ ওপৰত মাইনৰিটি নহয় লেংগুৱেজৰ ওপৰতো মাইনৰিটি আছে ঠিক আছে ইথনিক মাইনৰিটিও আছে তো সেইবোৰ মাইনৰিটি যিমানবোৰ আছে বা পপুলেশ্যনৰ ফালৰ পৰা মাইনৰিটি আছে তো সেই মাইনৰিটি যিমানবোৰ আছে সিহঁতৰ যাতে ৱেলফেয়াৰ হওক তাৰ কাৰণে এটা এক্সট্ৰা মিনিষ্ট্ৰী খুলি দিছে মিনিষ্ট্ৰী অফ মাইনৰিটি এফেয়াৰ্ছ 2006 চনত আহিছিলে দ্য চাচাৰ কমিটি আমি অথনি পঢ়িছোঁ চাচাৰ কমিটিয়ে কি কৈছিলে মুছলিম যিবিলাক মানুহ আছে সিহঁতৰ আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈ আছে ইণ্ডিয়ান পলিটিক্সত সেইটো কথা কৈছিলে It formed to find out the socio-economic condition of Muslim 2005-6 জন্ম হৈছিলে চাচাৰ কমিটি এই মুছলিম বিলাকৰ socio-economic conditionটো ষ্টাডি কৰিছিলে ৰংগনাথন মিশ্ৰা কমিটি formed to ascertain the status of religious and linguistic minority তো ৰিলিজনৰ ফালৰ পৰা মাইনৰিটি আছে লিংগুইষ্টৰ ফালৰ পৰা মাইনৰিটি আছে তো ৰিলিজিয়াছ আৰু লিংগুইষ্টিক মাইনৰিটি বিলাকৰ ষ্টেটাছটো কেনেকুৱা আছে সেইটো জানিবৰ কাৰণে 2004 পৰা 7 চনৰ ভিতৰত ষ্টাডি কৰিছিলে ৰংগনাথ মিশ্ৰা কমিশ্যন Opening of all religious places, institution to all classes and sections of the people. For example, the Sabrimala Temple entry case. Sabrimala Temple women বিলাকৰ তাত যাব দিয়া নাছিলে মেনচুৰেশ্যন টাইমত লাষ্টত গৈ পেলাই সুপ্ৰিম কোৰ্টে ক'লেছে তেনেকুৱা ধৰণৰ থাকিব নোৱাৰিব সিহঁতৰ ৰাইট টু ফ্ৰীডম অফ ৰিলিজন আছে তাহাঁতৰ ৰাইট টু প্ৰেক্টিছ দেয়াৰ ৰিলিজিয়াছ এক্টিভিটিছ ঠিক আছে সেইটো তেওঁলোকৰ সম্পূৰ্ণ ফাণ্ডামেণ্টেল ৰাইট আছে সেইটো তুমি কোনো কাৰণতে ভংগ কৰিব নোৱাৰা ঠিক আছে তো ৰিলিজিয়াছ প্লেচেছবোৰ ইনষ্টিটিউশ্যনবোৰ সকলোবোৰ ক্লাছেছ আৰু সকলোবোৰ ছেকশ্যনৰ কাৰণে অপেন কৰি দিয়া হৈছিলে ৱেলফেয়াৰ স্কিম আছিলে নাই উদ্যান নাই ৰশ্নি লিডাৰশ্বিপ ডেভেলপমেণ্ট অফ মাইনৰিটি বিলাকৰ মাজত লিডাৰশ্বিপ ডেভেলপমেণ্ট কৰিবৰ কাৰণে নাই ৰশ্নি আহিছিলে শিখো আৰু কামাও লাৰ্ণ এণ্ড আৰ্ণ ৱেলফেয়াৰ স্কিমবোৰ হাতত লৈছে এতিয়া লাষ্ট টপিকটো হৈছে খুবেই ইম্পৰ্টেণ্ট সেইটো হৈছে ইউনিফৰ্ম চিভিল কোড যিটো আমি ৱেষ্টাৰ্ণ ছেকুলাৰিজমত দেখিব পাইছোঁ তেওঁলোকে কোনো ধৰণৰ ৰিলিজনৰ মাইনৰিটি ৰিলিজনৰ যিবোৰ পাৰ্চনেল ল আছিলে সেইবোৰ ৰেকগনাইজ নকৰে তেওঁলোকে এটাই ল লৈ আহে ইউনিফৰ্ম চিভিল কোড লৈ আহে যিটো সকলো ধৰ্মৰ সকলো কাষ্টৰ মানুহে পালন কৰিব লাগিব তাক কিন্তু সেইটো পালন কৰিবলৈ যাওঁতে তেওঁলোকৰ যদি ৰিলিজনৰ এছেঞ্চিয়েল যিবোৰ পাৰ্ট আছে সেইবোৰ কম্প্ৰমাইজ কৰিবলগীয়া হয় তেওঁলোকে কম্প্ৰমাইজ কৰিব লাগিব তো ইণ্ডিয়াত এতিয়া ইউনিফৰ্ম চিভিল কোড লাগিব নে নালাগে আনিব পাৰে নে নোৱাৰে তাৰ ওপৰত কৈছে এইটো আনা টান হ'ব কাৰণ ইণ্ডিয়াই অলৰেডি কি কৰি আছে অলৰেডি মুছলিম পাৰ্চনেল ল হিন্দু পাৰ্চনেল ল সেইবোৰ ৰেকগনাইজ কৰিছে সেইবোৰ ইমপ্লিমেণ্ট কৰি আছে তাৰ আণ্ডাৰতে ইমান দিন বিবাহ হৈ আছে মেৰিজ হৈ আছে ইনহেৰিটেঞ্চ হৈ আছে ডিভৰ্চ হৈ আছে ৰাইট তাৰপিছত কি হ'ল এতিয়া তেওঁলোকৰ পাৰ্চনেল ল'বোৰ ৰেকগনাইজ কৰি পেলাই থৈ দিছে এতিয়া ঘপককৈ যদি ইণ্ডিয়াই কয় যে নাই আজিৰ পৰা তোমালোকৰ পাৰ্চনেল ল'বোৰ মই ৰেকগনাইজ নকৰোঁ আজিৰ পৰা মই তোমালোকৰ ইউনিফৰ্ম চিভিল কোড আনিছোঁ তোমালোকে সেইবোৰ পাৰ্চনেল ল'বোৰ বাদ দি পেলাই এই ল'টো ফ'ল' কৰিব লাগিব তো মানুহে এতিয়া অলৰেডি ইউজটো হৈ গ'ল তেওঁলোকৰ নিজৰ ৰিলিজনৰ যিটো মেৰিজ আছে ছ'চিয়েল কাষ্টম আছে সেইবোৰ প্ৰেক্টিছ কৰা মানুহৰ কি হৈ গ'ল মুছলিম যিটো পাৰ্চনেল ল' আছে হিন্দু পাৰ্চনেল ল' আছে সেইটো ইউজ কৰা সিহঁতৰ ইউজটো হৈ গ'ল এতিয়া ঘপককৈ ইউনিফৰ্ম চিভিল কোডত কেনেকৈ আহিব তো তাৰ কাৰণে এটা ট্ৰেনজিশ্যনৰ প্ৰয়োজন তাৰ কাৰণে ইণ্ডিয়ান ছ'চাইটিখন অকণ টাইম দিব লাগিব যাতে ইণ্ডিয়ান ছ'চাইটিখনৰ সিমানখিনি ৰিলিজিয়াছ টলাৰেঞ্চ আহি যায় যে তেওঁলোকে নিজৰ যিটো পাৰ্চনেল ল' আছে সেইটো কম্প্ৰমাইজ কৰি পেলাই ইউনিফৰ্ম চিভিল কোড আঁকোৱালি ল'ব পাৰে India's Article 44 calls for a UCC encompassing a common set of laws for personal matters like marriage and inheritance applicable to all citizens regardless of religion তো এনেকুৱা ধৰণৰ ল বনাব কমন ছেট অফ ল বনাব ইণ্ডিয়াত কি কৰি আছিলে যিখিনি ৰিলিজিয়াছ মাইনৰিটি আছিলে সিহঁতৰ কাৰণে বেলেগ এটা ল আছিলে তো চবৰে কাৰণে পাৰ্চনেল ল বেলেগ আছিলে ৰাইট কিন্তু এতিয়া ক'ব যে তোমালোকৰ পাৰ্চনেল ল একো নাথাকিব এটা আমি কমন ছেট অফ লছ বনাম যিটো
এনি ৰিলিজনৰ এনি কাষ্টৰ মানুহৰ কাৰণে কি হ'ব এপ্লাই হ'ব আৰু সেইবোৰ বিশেষকৈ সেইবোৰ পাৰ্চনেল মেটাৰ যিবোৰ মেৰিজ ইনহেৰিটেঞ্চ সেইবোৰ ক্ষেত্ৰত প্ৰপনেণ্টছ আৰ্গিউ তো আৰ্গুমেণ্ট কি দিছে মানে ইন ফেভাৰ আৰ্গুমেণ্টছ ইন ফেভাৰ অফ UCC national unity and UCC can promote national integration and protect vulnerable groups like women and minorities তো বেলেগ ৰিলিজনত women আৰু minority বিলাকক লৈ পেলাই কি আছে এতিয়াও কিছুমান ডিসক্ৰিমিনেশ্যন চলি আছে তো women বিলাক আৰু minority বিলাকৰ কাৰণে চিলড্ৰেন বিলাকৰ কাৰণে যিবোৰ vulnerable group হয় সিহঁতক প্ৰটেকশ্যন দিবৰ কাৰণে UCC লাগে বুলি কৈছে লগতে ই নেশ্যনেল ইন্টিগ্ৰেশ্যনত সহায় কৰিব legal clarity it would simplify the complex legal system with multiple personal laws ঠিক আছে এটা মাল্টিপল পাৰ্সোনাল ল আছে হিন্দু পাৰ্সোনাল ল মুসলিম পাৰ্সোনাল ল সেইবোৰ ৰেকগনাইজ কৰি পেলাই থৈছে এটা চৰকাৰে বেলেগ সিহঁতৰ কি হ'ল লিগেল সিস্টেমটো অকণ কমপ্লেক্স কৰি তুলিছে গতিকে কি কৰিব যিবোৰ ইনকনসিস্টেন্ট আছে লিগেল সিস্টেমত সেইবোৰ নাইকিয়া কৰিব ঠিক আছে আৰু যেটো লিগেল সিস্টেম আছে সেইটো অকণ সিম্পলিফাই কৰিব এটা যেতিয়া হিন্দু মুছলিমৰ মাজত হিন্দু ল'ৰা এটা বা মুছলিম ছোৱালীজনৰ মাজত বিয়া হয় তেতিয়া কোনটো ফলো কৰিব হিন্দু পাৰ্সন ল ফলো কৰিব নে মুছলিম পাৰ্সন ল ফলো কৰিব সেইটো মতে তেওঁলোকৰ বিবাহ হ'ব নে এইটো মতে বিবাহ হ'ব তেনেকুৱা ধৰণৰ পাৰ্সোনাল ডিসপিউটবোৰ হোৱা দেখিবলৈ পোৱা যায় সেই ডিসপিউটবোৰ নাইকিয়া কৰিবৰ কাৰণে UCC কামত আহিব Secularism and UCC would delink religion from personal laws ঠিক আছে strengthening Indian secular identity তো ইণ্ডিয়া সেকুলাৰিজম মনত কি হৈছে প্ৰত্যেক ৰিলিজনৰ কাৰণে এটা পাৰ্সোনাল ল আছে তো এটা সেই পাৰ্সোনাল লটো ৰেকগনাইজ নকৰে সবৰ কাৰণে এটা কমন সেট অফ এই ল থাকিব ঠিক আছে তো UCC কি কৰিব এই পাৰ্সোনাল ল বিলাকক ৰিলিজনৰ পৰা আঁতৰাই দিব ঠিক আছে আৰু সবৰ কাৰণে এটা কমন ল থাকিব সব ৰিলিজনৰ মানুহৰ কাৰণে এটা কমন সেট অফ লস থাকিব সেইটো কৰিব ইণ্ডিয়াৰ সেকুলাৰ আইডেন্টিটিটো আৰু ষ্ট্ৰেংথেন কৰিব বুলি কৈছে ওমেনৰ ৰাইটছৰ কথা কৈছে এণ্ড UCC has the potential to improve women's right across religion তো বিভিন্ন ৰিলিজনৰ womenৰ যেটো অধিকাৰ আছে সেইটো ইমপ্ৰুভ কৰিব বুলি কৈছে এটা arguments against the Unifrom Civil Code কি argument against আছে secularism concerns it might infringe on religious freedom guaranteed by by Article 25 and 26 of the Constitution. Article 25-26 of the Constitution আমাৰ right to freedom of religion আছে হেতু তোমাক কি কৰিব ইনফ্রিঞ্জ কৰিব বুলি হেতু খৰব হৈ যাব বুলি কৈছে resistance to sense conservative groups might resist changes seen as a interfering with religious practices তো ইন্ডিয়ান সেকুলাৰিজমত কৈছে যে ইষ্টেটে আমাৰ ৰিলিজিয়াছ প্ৰেক্টিছ বিলাকক কি কৰিব ইন্টাৰফেৰিং নকৰে যিবোৰ আমাৰ এসেনশিয়াল পাৰ্ট আছে সুপ্ৰিম কোৰ্টে কৈছে প্ৰিন্সিপাল অফ এসেনশিয়ালিটি ডক্ট্ৰিনটো ৰেকগনাইজ কৰি থৈছে ৰিলিজনৰ যেটো এসেনশিয়াল পাৰ্ট আছে সেইখিনি ক্ষেত্ৰত কিন্তু ষ্টেটে ইন্টাৰফেয়াৰ কৰিব নোৱাৰে এটা যিবোৰ কনজাৰভেটিভ গ্ৰুপ আছে সিহঁতে ক'ব পায় এইবোৰটো মেৰিজ ইনহেৰিটেন্স এইবোৰটো আমাৰ ৰিলিজনৰ এসেনশিয়াল পাৰ্ট হয় তাত তোমালোকে কেনেকৈ ইন্টাৰফেয়াৰ কৰিব পাৰা আমাৰ পাৰ্সোনাল লটো নাইকিয়া কেনেকৈ দিব পাৰা হয়নে নহয় তেনেকুৱা ধৰণৰ ৰেজিষ্টেন্স আহিব যেটা পৰিৱৰ্তনৰ সময় আহিব consensus challenge creating a UCC acceptable to all religion could be difficult সকলো ৰিলিজনৰ মানুহে UCC টো একচেপ্ট কৰিব লাগিব ঠিক আছে এটা আমাৰ ইণ্ডিয়াত কি কৈছিলে ৰিলিজিয়াছ যিবোৰ প্ৰেক্টিছ আছে সেইবোৰৰ কাৰণে লবোৰ অকমান এডজাষ্টমেন্ট কৰিছিলে এটা ইয়াতো এডজাষ্টমেন্ট কৰিব লাগিব এটা UCC খন আমাৰ তাই ওয়েষ্টাৰ্ণ মডেলত বনালে নহব এখন ইণ্ডিয়ান সেকুলাৰিজমৰ মডেলৰ ওপৰত বনোৱা UCC হ'ব লাগিব প্ৰত্যেক ৰিলিজনে তাত একচেপ্ট কৰিব লাগিব এখন UCC তাৰ কাৰণে প্ৰত্যেক ৰিলিজনৰ কিছুমান এসেনশিয়াল পাৰ্ট প্ৰেক্টিছ কৰিব যাওঁতে যদি UCC খনৰ অকমান এডজাষ্টমেন্ট কৰিবলগীয়া হয় সেই এডজাষ্টমেন্টটো কৰিব লাগিব তেতিয়াহে সকলো ধৰ্মৰ মানুহৰ কনসেনসাস বিল্ডিং হ'ব আৰু তেতিয়াহে UCC একচেপ্ট কৰিব ড্ৰাফটিং হাৰ্ডলছ lack of consensus could hinder the drafting process ঠিক আছে যদি কনসেনসাস নাই সকলো ধৰ্মৰ মানুহে একচেপ্ট নকৰে তেনেহলে UCC খন কিটা ড্ৰাফট নহব UCC কিটাও হেই ইমপ্লিমেন্ট হ'ব নোৱাৰে ইণ্ডিয়াত ঠিক আছে তো উত্তৰাখণ্ডত আনিলে UCC এখন 2025 চনৰ উত্তৰাখণ্ডৰ যেটো লেজিসলেটিভ এছেম্বলি আছে সেইটো UCC এখন আনিলে ঠিক আছে it becomes the first Indian state to adopt UCC post independence the key features book কি আছিলে it ban practices prohibits halal idat talaq from muslim personal law তো মুসলিম পাৰ্সোনালত হালাল যেটো আছিলে হেটো প্ৰহিবিট কৰিলে ইদাত তালাক হেবোৰ প্ৰেক্টিছবোৰ বেন কৰিলে equal rights for womenৰ কাৰণে সমান অধিকাৰ লৈ আহিছে equal property and inheritance like right ঠিক আছে তো বিয়া পতাৰ পিছতো কইনা সন্তান গৰাকীয়ে দেউতাকৰ এনসেষ্ট্ৰিয়েল প্ৰপাৰ্টি খিনি পাবলৈ সক্ষম হ'ব তো womenৰ কাৰণে equal rights লৈ আহিছে
Mandatory online registration, marriage, divorce, living relationship must be registered on government platform. তো তেওঁলোকে এতিয়া বিবাহৰ কাৰণে বিবাহ বিচ্ছেদৰ কাৰণে বা লিভিং ৰিলেশ্যনশ্বিপৰ কাৰণে গভৰ্ণমেণ্ট পৰ্টেলবিলাকত কি কৰিব লাগিব অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু এইটো মেণ্ডেটৰী হয় মেৰিজ ল'বিলাকৰ ওপৰত কি আনিছে লিগেল যিটো মেৰিজ এজ আছে মেনৰ কাৰণে কিমান 21 ওমেনৰ কাৰণে কিমান 18 ইয়াৰ্ছ ৰাইট সেইটো আমাৰ চাইল্ড মেৰিজ এক্ট 2006ত দিছিলে মেণ্ডেটৰী মেৰিজ ৰেজিষ্ট্ৰেশ্যন এটা বিবাহ পাতিলে যিকোনো ধৰ্মৰ মানুহৰ হওক বিবাহ পতাৰ পিছত কি কৰিব ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আগতে মুছলিম ধৰ্মৰ মানুহখিনি যেতিয়া বিয়া পাতিছিলে তেওঁলোকৰ যিখিনি বৰ্ড আছিলে তাৰ মানুহৰ আগত ৰেজিষ্ট্ৰেশ্যন কৰে কিন্তু এতিয়া তেওঁলোকে কিয় চৰকাৰৰ ওচৰত যিকোনো ধৰ্মৰ মানুহৰ বিয়া নাপাতক কিয় চৰকাৰৰ ওচৰত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব প্ৰহিবিটছ পলিগেমি এটা পলিগেমি নহ'ব আগতে মুছলিম ধৰ্মৰ মানুহৰ পলিগেমি দেখিবলৈ পোৱা গৈছিলে এজনকৈ অধিক বিয়া পতা দেখা গৈছিলে এতিয়া সেই মুছলিম ধৰ্মৰ মানুহৰ কি কৰিব পলিগেমি প্ৰেক্টিছ কৰিব নোৱাৰিব চাইল্ড মেৰিজ আনকি ট্ৰাইবেলবিলাকৰ পলিগেমি দেখা পোৱা গৈছিলে তো তেওঁলোকে পলিগেমি প্ৰেক্টিছ কৰিব নোৱাৰিব চাইল্ড মেৰিজটো নহ'ব এতিয়া 18 বছৰ তলৰ ছোৱালী বিয়া পাতিব নোৱাৰিব তো যিকোনো ধৰ্মৰ মানুহে 18 বছৰ ওপৰৰ ছোৱালীহে বিয়া পাতিব পাৰিব ট্ৰিপল তলাকটো প্ৰহিবিট কৰিলে ইনহেৰিটেন্স আৰু প্ৰপাৰ্টি ৰাইটৰ ক্ষেত্ৰত কি ফিচাৰ্ছ আছে ইকুৱেল ইনহেৰিটেন্স ৰাইট ফৰ সন এণ্ড ডটাৰ ঠিক আছে সম্পত্তি সমান অধিকাৰ পাব ৰেকগনাইজেছ চিলড্ৰেন অফ লিভিং কাপলছ এজ লেজিটিমেট ঠিক আছে লিভিং ৰিলেশ্যনশ্বিপত থকা যিটো লিভিং ৰিলেশ্যনশ্বিপত থাকোঁতে যিটো সন্তান জন্ম হ'ব সেইটো তোমাৰ কি হ'ব সেইটো সন্তানটো লেজিটিমেট হ'ব ঠিক আছে এণ্ড গ্ৰাণ্টিং দেম ইকুৱেল ইনহেৰিটেন্স ৰাইট আৰু লিভিং ৰিলেশ্যনশ্বিপৰ পৰা যিটো সন্তান জন্ম হ'ব সেই মাক দেউতাকৰ সমান সম্পত্তিৰ ভাগ পাব UCC অনলাইন পৰ্টেল আধাৰ বেছ ভেৰিফিকেশ্যন তো আধাৰৰ ওপৰত কি কৰা হ'ব তোমাৰ ভেৰিফিকেশ্যন কৰা হ'ব ইট এনশ্যৰ্ছ ইউজাৰ অথেণ্টিচিটি মাল্টিলিংগুৱেল ট্ৰেন্সলেশ্যন AI বেছ ছাৰ্ভিচ ট্ৰেন্সলেট কণ্টেণ্ট আপ টু 22 লেংগুৱেজেছ তো AI বেছ যিটো ট্ৰেন্সলেট হ'ব ছাৰ্ভিচ হ'ব সেয়ে কি কৰিব মাল্টিলিংগুৱেল ট্ৰেন্সলেশ্যন কৰি দিব 22টা লেংগুৱেজত কণ্টেণ্টখিনি ট্ৰেন্সলেট কৰি দিব ইণ্টিগ্ৰেটেড ডাটাবেছ লিংকড উইথ 13 গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ ইনক্লুডিং পুলিচ এণ্ড কোৰ্ট তো এতিয়া তুমি বিয়া পাতিব গ'লে তুমি পুলিচ থানাতো যাব লাগিব কোৰ্টতো যাব লাগিব 13টা গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট লিংক হৈ আছে তো তোমাৰ ডাটাবেছটো ইণ্টিগ্ৰেটেড কৰি দিছে তৎকাল ফেচিলিটি ইমাৰ্জেঞ্চি প্ৰচেছিং এভেইলেবল ফৰ এ নমিনেল ফি ৰেজিষ্ট্ৰেশ্যন ডেডলাইন মেৰিজ চিন্স 2010 চনৰ পৰা যোনে বিয়া পাতিছে মাষ্ট বি ৰেজিষ্টাৰ উইথিন 6 মান্থ 2010 চনৰ পৰা যোনে বিয়া পাতিছে 6 মাহৰ ভিতৰতে ৰেজিষ্টাৰ কৰিব লাগিব নিউ মেৰিজ যোনে নতুনকৈ বিয়া পাতিছে ঠিক আছে তেওঁলোকে 60 দিনৰ ভিতৰত মেৰিজটো ৰেজিষ্টাৰ কৰিব লাগিব বিয়া পতা 60 দিনৰ ভিতৰত তেওঁলোকে ৰেজিষ্টাৰ কৰিব লাগিব লিভিং ৰিলেশ্যনশ্বিপ ৰেজিষ্টাৰ উইথিন 1 মান্থ অফ UCC ইমপ্লিমেণ্টেশ্যন কোনোবা যদি লিভিং ৰিলেশ্যনশ্বিপত আছে এতিয়াও তেনেহ'লে তোমালোকে এমাহৰ ভিতৰত তাৰ ৰেজিষ্টাৰ কৰিব লাগিব লিভিং ৰিলেশ্যনশ্বিপৰ ওপৰত কিছুমান ৰুল দি দিছে কি মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন ফৰ কাপলছ এজ 21 এণ্ড এবভ তো কাপলবিলাকৰ তোমাৰ কি হ'ব এজটো 21 আৰু আগৰ এবভ হ'ব লাগিব বিয়া পাতিবৰ কাৰণে ছোৱালীবোৰক 18 বছৰ কিন্তু লিভিং ৰিলেশ্যনশ্বিপত থাকিবৰ কাৰণে ছোৱালীবোৰক কিন্তু 21 বছৰ ওপৰত হ'ব লাগিব এইটো মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন তেওঁলোকে কৰিব লাগিব ঠিক আছে পেৰেণ্টেল কনচেণ্ট লাগিব ফৰ কাপল আণ্ডাৰ 21 ইয়াৰ্ছ তো 21 বছৰ তলৰ যদি কাপল কোনোবা আছে সিহঁতে লিভিং ৰিলেশ্যনশ্বিপত থাকিব বিচাৰিছে মানে ছোৱালীজনী 21 বছৰ সৰু সেই লিভিং ৰিলেশ্যনশ্বিপত থাকিব বিচাৰিছে তেতিয়া কিন্তু পেৰেণ্টেল কনচেণ্ট লাগিব ঠিক আছে এপ্লিকেবল টু উত্তৰাখণ্ড ৰেচিডেণ্ট ইনক্লুডিং ধ'জ ইন ৰিলেশ্যন আউটছাইড দ্য ষ্টেট ঠিক আছে তো উত্তৰাখণ্ডৰ যিবোৰ ৰেচিডেণ্ট আছে সিহঁতৰ কাৰণে এপ্লিকেবল হ'ব কোনোবা যদি উত্তৰাখণ্ডৰ ৰেচিডেণ্টে বাহিৰৰ ষ্টেটত গৈ পেলাই লিভিং ৰিলেশ্যনশ্বিপ আছে সিহঁতৰ ৰেজিষ্টাৰ কৰিব লাগিব টাৰ্মিনেশ্যন কেন বি এপ্লাইড ফৰ অনলাইন অৰ অফলাইন ৰিকুৱাৰিং মিউচুৱেল কনচেণ্ট ঠিক আছে তো লিভিং ৰিলেশ্যনশ্বিপ যদি টাৰ্মিনেট কৰিব বিচাৰিছে তেতিয়াও তেওঁলোকে কি কৰিব লাগিব অনলাইন অফলাইন এপ্লাই কৰিব লাগিব আৰু মিউচুৱেল কনচেণ্টৰ প্ৰয়োজন হ'ব প্ৰেগনেঞ্চি নটিফিকেশ্যন মেণ্ডেটৰী টু ৰিপৰ্ট প্ৰেগনেঞ্চি উইথিন 30 days অফ চাইল্ড বাৰ্থ তো লিভিং ৰিলেশ্যনশ্বিপৰ পৰা যদিহে প্ৰেগনেঞ্চি হৈছে তাৰ পৰা যদি চাইল্ড বাৰ্থ হৈছে সন্তান জন্ম হৈছে সন্তান জন্ম হোৱা 30 দিনৰ ভিতৰত কি কৰিব লাগিব তেওঁলোকে ৰিপৰ্ট কৰিব লাগিব হাউচিং ৰাইটছ লেণ্ডলৰ্ডছ কেন নট ডিনাই হাউচিং টু ৰেজিষ্টাৰ্ড লিভিং কাপলছ ঠিক আছে তো যিবিলাকে লিভিং ৰিলেশ্যনশ্বিপত আছে কাপলবিলাক সিহঁতক হাউচিং ৰাইটছটো লেণ্ডলৰ্ডে দিব লাগিব ৰেজিষ্ট্ৰেশ্যন অফ উইলছ দ্য UCC পৰ্টেলছ অফাৰ্ছ 3 মেথড ফৰ উইল ৰেজিষ্ট্ৰেশ্যন উইল যে বনায় তাৰ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে 3টা মেথড দিছে অনলাইন ফৰ্ম ছাবমিশ্যন আপলোডিং হেণ্ড ৰিটেন টাইপ উইলছ ৰেকৰ্ডিং এ 3-minute ভিডিঅ' তো তুমি অনলাইন ফৰ্মো দিব পাৰা অফলাইনো দিব পাৰা হাতে লিখা উইলো দিব পাৰা বা 3 মিনিটৰ ভিডিঅ' এটা বনাই দিব পাৰা তো UCC আণ্ডাৰত তুমি 3 মিনিটৰ ভিডিঅ' এটা বনাই পেলাই নিজৰ উইলখন ৰেজিষ্টাৰ কৰিব পাৰা নিজৰ উইলখন দিব পাৰা এনেকুৱা সুবিধা আছে
Registration process application are reviewed within 15 days or 3 days in emergencies. Sub-registrar will handle documentation. ঠিক আছে penalties for violation, initial warnings for non-compliance. যদি এইবোৰ কথা নাম মানি নচলে তেনে আগতে প্ৰথম warning দিব, তাৰপিছত যদি violate কৰি থাকে তেন্তে repeated violation কৰি থাকিলে fine ভৰাব. Conclusion: the essence of secularism lies in the accommodation of various social groups and overcoming tendencies that destroy the social fabric of any society. তো সেকুলাৰিজম আমাৰ এইকাৰণে লাগে যাতে আমাৰ ইণ্ডিয়াত বহুতকেইটা ভেৰিড ছ'চিয়েল গ্ৰুপ আছে, বহুতখিনি ৰিলিজনৰ মানুহ আছে, সিহঁতৰ মাজত যাতে ইউনিটিটো বৰ্তি থাকে, ছ'চিয়েল ফেব্ৰিকটো যাতে বৰবাদ হৈ নাযায়, তাৰ কাৰণে ইণ্ডিয়ান সেকুলাৰিজম জীয়াই ৰাখিব লাগিব. আৰু ইণ্ডিয়ান সেকুলাৰিজম বহুত ফ্লেক্সিবল হয়, পাৰ্চনেল ল'টো ৰেকগনাইজ কৰিছে, কেনেকৈ বিয়া পাতিব, কেনেকৈ ইনহেৰিটেঞ্চ হ'ব, কেনেকৈ ডিভ'ৰ্চ হ'ব, সিহঁতৰ নিজৰ পাৰ্চনেল ল' মতে চলিব. আনকি যেতিয়া ল' বনাব, পলিচি ফৰ্মুলেট কৰিব, তেতিয়া যাতে সিহঁতৰ এচেঞ্চিয়েল যিটো পাৰ্ট আছে ৰিলিজনৰ সেইটো যাতে ভায়োলেট নকৰে, সেইখিনি চাই পেলাই ল'বিলাকৰ এডজাষ্টমেণ্ট আনিব আৰু কি কৰিব লাগে. ঠিক আছে, তাৰ উপৰি যিখিনি ৰিলিজনৰ ইভিল প্ৰেক্টিছ আছে সেইবোৰ নাইকিয়া কৰিব. ঠিক আছে, আৰু সিহঁতৰ এচেঞ্চিয়েল যিবোৰ হেৰি আছে প্ৰেক্টিছ আছে সেইবোৰ যাতে ষ্টেটে ইণ্টাৰফেয়াৰ নকৰে, তাৰ কাৰণেও কোৰ্টে কৈ থৈ দিছে. ঠিক আছে, আৰু কি লাগে আৰু. তো ইণ্ডিয়ান সেকুলাৰিজমটো আমি প্ৰটেক্ট কৰিব লাগিব, সেয়েহে ছ'চাইটিখন কি হ'ব, হাৰমনি নিদিব. ডিফাৰেঞ্চেছ এক্সিষ্ট উইথ ৰেচপেক্ট টু ডিফাৰেণ্ট ৰিলিজন এণ্ড কালচাৰ্ছ. গতিকে প্ৰত্যেকটো ৰিলিজন ইটো সিটোৰ লগত ডিফাৰেঞ্চ আছেই কিবা নহয় কিবা এটা. গতিকে therefore secularism has an important role. India embraced many religion, sects and communities, showing tolerance, a sense of accommodation leading to a nation with social cohesion. তথাপিও ইণ্ডিয়া কি হৈছে, বহুত ৰিলিজন থাকিবলৈ পোৱা যায়, বহুত কমিউনিটি আছে, আৰু সিহঁতৰ মাজত টলাৰেঞ্চ দেখিবলৈ পোৱা যায়. ঠিক আছে, ভাইচাৰা এটা দেখিবলৈ পোৱা যায়, তেতিয়াহে ছ'চাইটিখন হাৰমনি থাকিব আৰু দেশত ইউনিটি আৰু ইণ্টিগ্ৰিটি বৰ্তি থাকিব. ইমানে আছিলে আমাৰ সেকুলাৰিজম কনচেপ্টটো. ঠিক আছে, আশা কৰোঁ আপোনালোকে কনচেপ্টবোৰ ভালদৰে বুজি পাইছে আৰু আপোনালোকক সহায় কৰক আগন্তুক মেইনছত. ইয়াৰ ওপৰত যদি কিবা কুৱেশ্যন আহে আপোনালোকে ভালদৰে পঢ়ি যাব, ৰিভিজন কৰি যাব, এনি কুৱেশ্যন টেকেল কৰিব পাৰিব. ঠিক আছে, নেক্সট আমি টপিকত পঢ়িম ৰিজনেলিজম. সেইটো এটা খুবেই ইম্পৰ্টেণ্ট টপিক. তো চাই থাকিব ভিডিঅ'বোৰ. আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ.